অৰুণিমা বাইদেউ, আপুনি আৰম্ভ কৰক। মোৰ মাতটো শুনিছানে? শুনিছো শুনিছো। নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ, আদৰণি জনাইছোঁ। আজি হেমপ্ৰভা বৰবৰুৱা ছোৱালী মহাবিদ্যালয়ৰ অসমীয়া বিভাগে আয়োজন কৰা যি মূল্য সংযোজিত পাঠ্যক্ৰমৰ আজি পঞ্চম সংখ্যক পাঠদান অনুষ্ঠান, এই অনুষ্ঠানলৈ মই সমূহ অংশগ্ৰহণকাৰী লগতে আমাৰ আজি অনুষ্ঠানৰ সমল ব্যক্তি ডক্টৰ বিপুল কুমাৰ ৰাভা ডাঙৰীয়া সকলোকে মই আদৰণি জনাইছোঁ। আজি এই অনুষ্ঠানৰ বিশেষ বিষয় কাকত আলোচনীলৈ প্ৰবন্ধ লিখাৰ কৌশল, এই বিষয়টো আমাৰ মাজত আলোচনা কৰিব ডক্টৰ বিপুল কুমাৰ ৰাভা ডাঙৰীয়া। তেখেত আমাৰ হেমপ্ৰভা বৰবৰুৱা ছোৱালী মহাবিদ্যালয়ৰ অৰ্থনীতি বিভাগৰ সহকাৰী অধ্যাপক, নিবন্ধকাৰ। তেখেতে বিভিন্ন বাতৰি কাকত আলোচনীলৈ বিভিন্ন বিষয়ত, ৰাজনীতিৰ পৰা অৰ্থনীতিলৈ, সমাজনীতিৰ পৰা ধৰ্ম নীতিলৈ বিভিন্ন বিষয়ত, বিভিন্ন দিশত নতুন নতুন প্ৰাসংগিক সময় উপযোগী বিষয়ৰ ওপৰত আলোকপাত কৰি বিভিন্ন লেখা আগবঢ়াইছে, যিয়ে জনজাগৰণ তথা জনসচেতনতাত যথেষ্ট সহায় কৰিছে। আজি তেখেতে আমাৰ অসমীয়া বিভাগে আয়োজন কৰা মূল্য সংযোজিত পাঠ্যক্ৰমৰ আজি বিষয় কাকত আলোচনীলৈ প্ৰবন্ধ লিখাৰ যি কৌশল, সেই সম্পৰ্কে আমাৰ ছাত্ৰীসকলৰ আগত তেখেতে আলোচনা আগবঢ়াব, আৰু সেই আলোচনাই আমাৰ ছাত্ৰীসকল তথা বিভিন্ন অংশগ্ৰহণকাৰীক উপকৃত কৰিব, আৰু সেয়ে তেখেতলৈ আমি আন্তৰিক ধন্যবাদ জনাইছো, যিহেতু যথেষ্ট ব্যস্ততা আৰু তেখেতৰ বহুমূলীয়া সময় দি আমাক আজি এই অনুষ্ঠানত তেখেতে অংশগ্ৰহণ কৰি ভাগ লৈ সমল ব্যক্তি হিচাপে আমাৰ মাজত উপস্থিত হৈছেহি। তেখেতলৈ মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আজি এই অনুষ্ঠানত সমল ব্যক্তি হিচাপে বিপুল কুমাৰ ৰাভা ডাঙৰীয়াই তেখেতৰ বিভিন্ন প্ৰবন্ধ বা বাতৰি কাকত আলোচনীত আগবঢ়োৱাৰ বিভিন্ন লেখাৰ উপৰিও তেখেতে এখন গ্ৰন্থ প্ৰসংগ গোষ্ঠী সংঘৰ্ষ সম্পৰ্কে তেওঁ এখন প্ৰবন্ধ সংকলন ইতিমধ্যে প্ৰকাশ ওলাইছে। খুব সুন্দৰ লেখে, আৰু তেখেতৰ লেখাই যেনেদৰে অসমীয়া বা অসমৰ সমাজ জগতত বা সমাজৰ বৌদ্ধিক সমাজত যেনেধৰণে আদৰ লাভ কৰি আহিছে, তাৰোপৰি সামাজিক পটভূমিত যথেষ্ট ভূমিকা আছে তেওঁৰ লেখা। ঠিক আজিও আমাৰ ছাত্ৰীসকলক তেখেতৰ এই আলোচনা বা পাঠদানে উপকৃত কৰিব। তেখেতক আন্তৰিক ধন্যবাদ জনাইছোঁ, আৰু আজি পাঠদান অনুষ্ঠান আৰম্ভ কৰিবলৈ তেখেতক মই আন্তৰিকতাৰে বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ। ধন্যবাদ বাইদেউ। মাতটো শুনিছেনে ৰাইজে? শুনিছোঁ শুনিছোঁ খালি শুনিছোঁ এটা সমস্যা এটা হ'ব, মই ভিডিঅ'টো অন কৰিলেও মানে অনটো নহয় দেখোন, মানে নেটৱৰ্কৰ কাৰণে চাগে। মই ঘৰত নাই এতিয়া, ঘৰত হ'ব মানে হ'ব নেটৱৰ্কটো আৰু বেয়া। মই হ'ব প্ৰায় 300 মিটাৰমান দূৰলৈ ফিল্ডত আহিছোঁ, এখন গাড়ীখন লৈ, গাড়ীৰ ভিতৰত আছোঁ মই এতিয়া। ঠিক আছে ঠিক আছে যিয়ে নহওক বাৰু, আৰু মাতটো এইখিনিয়ে থাকিব চাগে মোৰ। আজি পানী লগা হৈছিলে, 3 দিনমান নোৱাৰিম বুলিয়ে ভাবি আছিলো, তথাপি ভালকৈ শুনি আছো আমি।
নোৱাৰিম বুলিয়ে ভাবিছিলোঁ, কিন্তু অলপমান ভাল পাইছো কাৰণে আজি সাহস কৰিছো আৰু। মই আদিত্যক কৈছো কথাটো যে অলপ পানী লগা হৈছিলে। যি হওক, হয় হয় স্ক্ৰীণখন ওলাইছে নেকি মোৰ? ওলাই আছে ওলাই আছে। অঁ, মই তেতিয়াই উলিয়াই থলো এইটো। বাইদেউক ধন্যবাদ জনাইছো, বহুতখিনি কথা ক'লে মোৰ হৈ, বাকী মোৰ বিষয়ে ইমান মই লায়ক নহয় সেইখিনিৰ। নাই, আৰু বহুত বেছি মই তোমাৰ আচলতে কমপ্লিট কৈছো আজি। এনেকৈ আজি প্ৰথম পৰিচয় দিছে মোক কোনোবাই, তাকো আমাৰ নিজৰ কলেজৰে। যি হওক বাৰু, আমি নিজে নিজক দিছো আৰু পৰিচয়, হয় নাই বাইদেউ? হ'ব বাৰু, এইটো কথা নাই, আপুনি ধন্যবাদ জনাইছো। মই বিষয়টো প্ৰশ্ন আকাৰে লৈছিলোঁ, পিছত অলপ আমাৰ সন্দিকৈ ছাৰৰ লগত আলোচনা কৰি প্ৰশ্ন আকাৰে নহ'ল টাইটেলটো, মানে শিৰোনামটো মই এনেকুৱা হ'লগৈ, কাকত আলোচনীলৈ প্ৰবন্ধ লিখাৰ কৌশল। কৌশল মানে আমি ইয়াত স্কিল কথাটো ক'ব খোজা নাই, বেচিকেলি স্কিল যিটো ইংৰাজীত স্কিল বুলি কয় সেইটো ক'ব খোজা নাই। কৌশল বুলি কওঁতে আমি ইয়াত স্কিলটো অলপ কমেই থাকিব, কিন্তু ষ্ট্ৰেটেজি, যিটো ষ্ট্ৰেটেজি বুলি যে কয় ইংৰাজীত, সেইটো অলপমান থাকিব ইয়াত, মানে অলপমান ডিফাৰেঞ্চ আছে নিশ্চয়। তোমালোকে চাবা নেটত বিচাৰি ষ্ট্ৰেটেজি আৰু স্কিলৰ মাজত কি পাৰ্থক্য আছে, মই ইয়াত ডিটেইলছ নকওঁ। সেইটো এটা হোমৱৰ্ক টাইপে হ'ব বুলি ধৰি লৈছোঁ আৰু, মানে লিখা মেলা কৰিবলৈ যিটো লিখা মেলা কৰাৰ কাৰণে যিটো ষ্ট্ৰেটেজি বা স্কিল, স্কিলটো মই কৈছোঁ যে কমকে অলপ ইয়াত আমি ব্যৱহাৰ কৰিম। যি নহওক, মই স্ক্ৰীণখন ডাঙৰ কৰি লওঁ দেই। ইয়াত দেখিছোঁ মই এক ষ্টুডেণ্টো আছে, আৰু মই ভাল পাইছোঁ যে ইয়াত বহুত ষ্টুডেণ্ট আছে একচুৱেলি আপোনালোকৰ এড অন এই কোৰ্চটোত, ভাল লাগিছে। মই কেইটামান প্ৰশ্নৰে আৰম্ভ কৰিম গোটেই আলোচনাখিনি। কি লিখিবা বা কি লিখা, মানে মই দুটা সময়ত কালত ধৰি লৈছো ইয়াত, ফিউচাৰ টেন্স আৰু মানে আৰু প্ৰেজেণ্ট, মানে কিছুমানেতো এতিয়াও লিখি আছেতো, কিনো লিখা আচলতে, যিবিলাকে লিখি আছে আৰু যিবিলাকে লিখিম বুলি ভাবিছে, কিনো লিখিবা এই কথাটোও নিৰ্ভৰ কৰিব কাকত আলোচনীলৈ, মানে প্ৰবন্ধই হওক বা যিয়ে হওক, কবিতাই হওক গল্পই হওক, কি লিখা সেইটোৰ ওপৰত বহুতখিনি কথা নিৰ্ভৰ কৰিব। মানে এনেকুৱা হয় ঘটনাবোৰ যে তোমাৰ আচলতে টেলেণ্ট যিটো সেইটো আছে প্ৰবন্ধত, লিখি আছা কবিতা, বা অপজিটো হ'ব পাৰে, টেলেণ্টটো থাকে কবিতাত, লিখি আছা প্ৰবন্ধ, তেনেকুৱা হ'ব পাৰে। আৰু সেইটো বিচাৰি উলিয়াব জানিব লাগিব নিজকে নিজে, সেই বস্তুটো আমি গোটেইখিনি আলোচনা কৰাৰ পিছত গম পাই যাম। কি লিখিবা বা কি লিখি আছা সেইটো গম পোৱাৰ পিছত আমি জানিব লাগে আচলতে আমি কিয় লিখো, বা তুমি কিয় লিখিবা, বা কিয়নো লিখি আছা, এই কথাখিনি গম পাব লাগিব। আৰু লিখি যে আছা কাৰ বাবে লিখিছা, বা লিখিবা যে কাৰ বাবে লিখিবা, তুমি যে লিখিছা বা তুমি যে লিখিবা, পাঠকে তোমাৰ লিখনি কিয়নো পঢ়িব। আৰুতো বহুত মানুহ আছে অসমত, অসমত বুলি নহয় গোটেই পৃথিৱীত, গোটেই কথাখিনি ইয়াত অকল অসমীয়া ভাষাত যদিও কৈ আছো মই, বেলেগ ইংৰাজী কাকত আলোচনীৰ কথাটো ইয়াত খাটিব। আমি কাকত আলোচনী বুলি কওঁতে এইখিনিতে মই কথাটো কৈ থওঁ যে আমি গৱেষণামূলক আলোচনীৰ কথা ইয়াত কোৱা নাই, আমি ইয়াত পপুলাৰ যিবিলাক জাৰ্নেল সেই কথাবোৰৰ কথা, পপুলাৰ যিটো মেগাজিন সেইবোৰৰ কথালৈ আমি ইয়াত সামৰিব বিচাৰিছো। বহুতেই লিখে, কিন্তু তোমাৰ লিখনিনো ৰাইজে কিয় পঢ়িব, পাঠকে, ৰাইজ বুলিয়ে ওলাইছে, কিন্তু পাঠকে কিয়নো পঢ়িব তোমাৰ লেখাটো, সেই কথাটো গম পাব লাগিব। বা সম্পাদকেনো, কাকত আলোচনীৰ সম্পাদকেনো তোমাৰ প্ৰবন্ধ বা তোমাৰ লিখনি কিয়নো প্ৰকাশ কৰিব, এই কথাখিনি আমি, এই প্ৰশ্নকেইটা যদি আমি ভালকে উত্তৰ দিব পাৰোঁ বা আমি যদি বুজিব পাৰোঁ, তেতিয়াই কৌশল কথাখিনি আহি পৰিব, ষ্ট্ৰেটেজি যিটো মই কৈছো। আৰম্ভ কৰিছো আমি কিনো লিখিবা বা কি লিখা। এতিয়া কিছুমানে কবিতা লিখে, বা কিছুমানে ভাবি আছে কবিতা লিখিম, কিছুমানে গল্প, কিছুমানে প্ৰবন্ধ, উপন্যাস, ভ্ৰমণ কাহিনী, অভিজ্ঞতা, ৰস ৰচনা, চিঠি ইত্যাদি আৰু বহুত কিবা কিবি আছে। যে আমি জানো যে এইটো বয়সত, কলেজত পঢ়ি থকা বয়সত, ছাত্ৰ ছাত্ৰীসকলে সাধাৰণতে কবিতাৰ প্ৰতি
বেশিভাগে বেশিভাগে কবিতার প্রতি বেশি আকর্ষিত হয়, আৰু কবিতাৰ ভিতৰতো আকৌ প্ৰেমৰ কবিতা টাইপৰ বেছি আকৰ্ষিত হয়। আৰু তাত মানে জানিয়ে হওক নাজানিয়ে হওক কবিতাবিলাক যে লিখে কিছুমান খুব ধুনীয়া হয়, আচলতে তেওঁলোকে অন্তৰৰ পৰা লিখে যে মানে কোনো মেকানিকেল বা কোনো ফ্ৰেমৱৰ্ক নাথাকে, আচলতে খুব মানে ভিতৰৰ পৰা লিখে, সেইকাৰণে তেওঁলোকৰ কবিতাবোৰ কিছুমান খুব ভাল হয়। আৰু কিছুমান ৰাইটাৰে কৈছে, মই মনত নাই এতিয়া, যে কবিতা বস্তুটো আচলতে অন্তৰৰ পৰাহে আহে বুলি কয়, মগজুৰ পৰা ইমান পটকে নাহে বুলি কয়। যি নহওক, কবিতা লিখিবা নেকি বা গল্প লিখিবা নেকি, নে প্ৰবন্ধ লিখিবা বা লিখি আছা, নে উপন্যাস লিখিবা, নে ভ্ৰমণ কাহিনী, কিছুমানে ভ্ৰমণ কাহিনী লিখে, কিছুমানে অভিজ্ঞতা, নিজৰ অভিজ্ঞতা এইবিলাক লিখে, কিছুমানে ৰস ৰচনা লিখে, কিছুমানে চিঠি লিখে। আমাৰ যিহেতু ইয়াত শিৰোনামটো আজি আলোচনাটো আমি প্ৰবন্ধতে সীমাবদ্ধ ৰাখিম বুলি ভাবিছো, আৰু টাইটেলটো যিহেতু আমাৰ প্ৰবন্ধ সম্পৰ্কীয়, গতিকে প্ৰবন্ধতে আমি সীমাবদ্ধ ৰাখিম। কিন্তু এনেকুৱা নহয় যে আমি প্ৰবন্ধৰ কথাখিনি ইয়াত আলোচনা কৰিম কাৰণে আজিৰ পৰা আৰু কবিতা নিলিখিম, কোনোবা যদি লিখি আছা, বা গল্প নিলিখিম, বা উপন্যাস নিলিখিম, ভ্ৰমণ কাহিনী নিলিখিম, অভিজ্ঞতা নিলিখিম, বা চিঠি বা ৰস ৰচনা তেনেকুৱা নিলিখিম, তেনেকুৱা নহয়। আমি এডন কোর্সটোর আজির এই বিষয়টোর কাৰণেহে এই কথাটো আমি ইয়াত সামৰি লৈছো, অকল প্ৰবন্ধতে সীমাবদ্ধ ৰাখিম। যাৰ যিটো টেলেণ্ট আছে বা যিয়ে যিটো লিখি ভাল পায় বা ভাল পায় বা কিয় লিখা কথাখিনি আহিবই, সেই অনুসৰি লেখাটো কণ্টিনিউ ৰাখিব লাগিব। কিয়নো লিখিবা বা কিয় লিখা, ইয়াৰ ভিতৰত কাৰোবাৰ পৰে নেকি? মই অলপমান ৰেছপঞ্চ জানিব বিচাৰিম। ইয়াত মই কেইবাটাও কথা লিখিছো, ব্যক্তি বিশেষে লেখাৰ কাৰণ বিভিন্ন হয়, কিয় লিখিবা বা কিয় লিখা। মই ইয়াত কেইটামান লিখিছো, নিজৰ নামটো ছপা, আজিকালি ডিজিটেল আহিল বা ডিজিটেল ৰূপত দেখিবলৈ, কোনোবাই লিখা নেকি আজৰি সময় কটাবলৈ, কোনোবাই লিখা নেকি এইটো মোৰ চখ, বা আনে লিখিবলৈ কৈছে কাৰণে লিখা নেকি কোনোবাই, বা লেখক হিচাপে নিজৰ চিনাকি দিবলৈ, বা ধন বা পুৰস্কাৰৰ আশাত লিখা নেকি। কোৱাচোন কোনোবাই, ইয়াৰে কোনোবা এটাত পৰে নেকি তোমালোকৰ? মাত দিয়া কোনোবাই, দেই ৰেছপঞ্চ দিব লাগিব, নহলে ওৱা হয়। মাত দিয়া, হ্যাঁ, মাত দিলে মাত দিয়া কোনোবাই, কিয়নো লিখা বা লিখিবা, কিছুমানে তো লেখা নাই ধৰা, কিন্তু লিখিবা, কিয় লিখিবা, ইয়াৰ ভিতৰত পৰে নে? ছাৰ, ছাৰ আপুনি শ্লাইড চেঞ্জ কৰিছে নেকি? ইয়াত কিন্তু প্ৰথম শ্লাইডখনে মই ইয়াত দেখিছোঁ, অ, মই চেঞ্জ কৰি আছো শ্লাইড, এইটো 3 নম্বৰ মান হল। অ বেলেগে নাই, দেখিছেনে? অ ইয়াত আমি নাই দেখা। অ, চাগে স্ক্ৰীণখন সৰু কৰি ল'লেহে হ'ব। অ এতিয়াহে 3 নম্বৰ এতিয়াহে শ্লাইডখন দেখিছোঁ, দেখিছোঁ। অ অ এতিয়া অ অ দেখিছোঁ। অ হ'ব, মই বুজিলো কি কৰিব লাগিব এতিয়া, কি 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 লিখিবা। এইখিনি আমি আলোচনা কৰিলো, কবিতা লিখিবা নে গল্প লিখিবা নে প্ৰবন্ধ লিখিবা নে উপন্যাস, আমি আমাৰ প্ৰবন্ধতে আমি সীমাবদ্ধ ৰাখিম আলোচনাটো। মই কৈ আছো, নেক্সট কথাটো কৈ আছো, যে কিয়নো লিখিবা, কোনোবাই মাত দিয়া, কিয়নো লিখা, বা যিসকলে লিখি আছা কিয়নো লিখি আছা, আৰু যিসকলে লিখিম বুলি ভাবিছা কিয়নো লিখিবা। মই কেইটামান কথা কৈছো, নিজৰ নামটো ছপা আখৰত বা ডিজিটেল ৰূপত দেখা পাবৰ কাৰণে লিখে, কিছুমানে লিখিব পাৰে, কিছুমানে আজৰি সময় কটাবলৈও লিখিব পাৰে, কিছুমানৰ চখ হ'ব পাৰে লেখাটো। শুনি আছানে? শুনি আছা যদি মাত দিয়া, মই সুধি আছো, হোৱাই ডু ইউ হয় ৰাইট, শুনি আছো ছাৰ। কিয়নো কিয়নো লিখা বা কিয়নো লিখিবা, সেইটো কোৱা মোক দুই এজনে। ছাৰ মনৰ যি অভিব্যক্তি থাকে সেইখিনি প্ৰকাশ কৰিবলৈ কেতিয়াবা লিখা হয়। অ, আৰু কোনোবাই ছাৰ নিজৰ জীৱনৰ কাহিনীৰ লগত মিলাকে গল্প কিছুমান লিখি ভাল লাগে। নিজৰ জীৱনৰ লগত মিলাকে, হয় ছাৰ, মানে আল্টিমেটলি কথাটো হ'ল নিজকে প্ৰকাশ কৰিবলৈ, হয় নাই, ইনডাইৰেক্টলি। হয় ছাৰ, হয় মই ইয়াত কেইটামান লিখিছো, কি কাৰণত কিয় লিখিব পাৰে মানুহে, মোৰ নিজৰ কথাটো মই অলপ পিছত ক'ম। নিজৰ নামটো ছপা বা ডিজিটেল ৰূপত দেখিবলৈ, এইটো কাৰোবাৰ মিল আছেনে?
ডিজিটাল রূপৰ কাৰণে তো কাকত আলোচনীলৈ দিব দরকাৰ নাই আজিকালি, হয় নাই? এইটো ফেসবুকত লিখিলেই হল, বা কাৰোবাৰ যদি ইনষ্টাগ্ৰাম আছে এইবিলাক এইবিলাকত লিখিলেই হৈ যায়। তো ছপা আখৰত দেখা পা মানে ছপা আখৰত চাবৰ কাৰণেও কিছুমানে লিখিব পাৰে। আছেনে কোনোবাই তেনেকুৱা? লাজ পাব নালাগে, ইয়াত বস্তুবোৰ ডাঙৰ ডাঙৰ মানুহো আছে যে প্ৰথমতে নিজৰ নামটো ছপা আখৰত লিখিব। আগৰ বহুত ৰাইটাৰে আচলতে অসমৰে হওক বা বেলেগ ভাষাৰে হওক, নিজৰ নামটো ছপা আখৰত লিখিবৰ কাৰণেও বহুতে লিখে। কিছুমানে আজৰি সময় কটাবলৈ লিখে, কিছুমানৰ চখ, লেখাটো চখ এটা, বা কিছুমানে আকৌ আনে লিখিব কৈছে কাৰণে লিখে। কিছুমানে লেখক হিচাপে নিজৰ চিনাকি দিবলৈ, মানুহৰ চিনাকি, চিনাকি মানুহৰ যিমানে বয়স হৈ গৈ থাকে চিনাকিটো বাঢ়ি বাঢ়ি গৈ থাকিব লাগে আচলতে, আইডেণ্টিটি যিটো। আৰু কিছুমান লেখক আছে যিসকলে ধন লাভৰ আশাত বা পুৰস্কাৰৰ আশাত লিখে, এতিয়াও আছে কিছুমান প্ৰফেচনেল ৰাইটাৰ আছে তেওঁলোকে ধনৰ কাৰণে লিখে। এইবিলাকৰ প্লাছ মাইনাছ এই কথাবোৰ আছে, আমি সেইবোৰলৈ নাযাম। কিন্তু জেনেৰেলি ইয়াত তোমালোকে দুজনে কৈছিলা অলপ আগতে, জেনেৰেলি কিয় লিখিবা বা কিয় লিখে, ইয়াত তিনিটা কাৰণ আছে। জেনেৰেলিহে কৈছো দেই, ব্যক্তি বিশেষে বেলেগ বেলেগ হ'ব পাৰে, কিন্তু সাধাৰণভাৱে মানে সামগ্ৰিকভাৱে তিনিটা কাৰণ লিখা কামটোৱে আমাক অংগীকাৰবদ্ধ হ'বলৈ শিকায়। অংগীকাৰবদ্ধ গম পোৱা চাগে তোমালোকে, কমিটমেণ্ট, এইটো এটা কমিটমেণ্ট। এবাৰ লিখিবলৈ বহিলে এইটো কমপ্লিট নোহোৱাকে উঠিবলৈ মন নাযায়, বা কমপ্লিট নোহোৱাকে অশান্তি এটা সৃষ্টি হৈ থাকে। এইটো মই লিখিম আৰু অংগীকাৰবদ্ধ, যিটো অংগীকাৰ হ'লেই মানে যিয়ে লিখে আচলতে সেই মানুহজনে অন্য কামতো অংগীকাৰবদ্ধ হ'বলৈ শিকি যায়। লেখা কামটোৱে মানে মানুহক অংগীকাৰবদ্ধ হ'বলৈ শিকায়, সেইকাৰণে লিখে কিছুমানে। বুজি পাইছানে কথাটো? যে তুমি লেখা লিখি আছা, কিন্তু সেই লিখিবৰ কাৰণে লিখি আছা তেনেকুৱা নহয়, এই যে লিখিছ লেখা কামটো, এই লেখা কামটোৱে অন্য কামতো মানুহক অংগীকাৰবদ্ধ হ'বলৈ শিকায়, কমিটেড হ'বলৈ শিকায়, কমিটমেণ্ট। লিখা কামটোৱে নিপুণতা বৃদ্ধি কৰে, পাৰফেকশ্যন যিটো মানে মানুহক মানুহৰ কামৰ যিটো পাৰফেকশ্যন, সেইটো পাৰফেকশ্যনটো আনে লেখা মানুহৰ ক্ষেত্ৰত। এনেকুৱা নহয় যে কথাটো নিলিখা মানুহে, লেখা মেলা নকৰা মানুহে কাম কামবিলাক পাৰফেক্টলি নকৰে, সেইটো কথা নহয়। কিন্তু যি মানুহে লিখে তেওঁ পাৰফেক্ট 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 হ'বলৈ তেওঁ বাধ্য হৈ যায় আচলতে। কাৰণ লিখি থাকোঁতে এনেকুৱা ধৈৰ্য দৰকাৰ হ'ব, সেই ধৈৰ্যটোৱে পাৰফেকশ্যনটো আনি দিয়ে, মানে পাৰফেকশ্যন আনিবলৈ সেই ধৈৰ্যটো আনি দিয়ে বেলেগ কামতো। মই ইয়াত কথাবোৰ বেলেগ ধৰণে কৈ আছো কথাবিলাক দেই, মানে লেখা কামটোহে কৰি আছা কিন্তু বেলেগ কামতো নিপুণতা আনি দিছে, তোমাক অংগীকাৰবদ্ধ কৰিছে। যিমানে লিখিবা সিমানে নিপুণ হৈ পৰিবা। লিখা কামটোৱে আমাৰ জীৱনক তথ্য সমৃদ্ধ কৰি তোলে। মানে তথ্য সমৃদ্ধ জানা চাগে, মানে ইনফৰমেশ্যন, যিটো ইনফৰমেশ্যনত বহুত ৰিচ হৈ থাকিবা তোমালোক যদি লেখা লেখা কামটো যদি কৰা। কাৰণ লিখিবলৈ হলে বহুত কথা জানিব লাগিবতো, আমি পাম লাহে লাহে। কিন্তু ইয়াতে কথা এটা আছে যে পঢ়িলেওতো তথ্য সমৃদ্ধ হ'ব পাৰা তুমি, কিন্তু পাৰ্থক্য ইয়াত আছে, পঢ়িলে তুমি যিমান দায়বদ্ধভাৱে মনত ৰাখিবলৈ চেষ্টা কৰিবা, তুমি যদি লিখা লিখিলে তোমাৰ দায়বদ্ধতাটো বেছি হ'ব। মানে তথ্য যিটো ৰাখি থোৱা, বা তথ্য তোমাৰ মগজুত ৰাখি থোৱা, বা তুমি লিখি থোৱা যি হওক, বা কাটিং কৰি থোৱা যিয়ে নহওক, এই যিটো তোমাৰ তথ্য যিটো ভাণ্ডাৰ, সেই তথ্য ভাণ্ডাৰটো লেখা কাম কৰিলে এনে পঢ়াতকৈ বেছি মানে ষ্ট্ৰং হৈ থাকিব, বেছি শক্তিশালী হৈ থাকিব। লিখিলে জীৱনৰ নতুন চৰিত্ৰ গঢ়ি উঠে, একেলগে এই পইণ্টটো মই ইয়াত সোমোৱাই দিছো। তুমি যদি লিখা মানে লেখা কামটো যদি তোমাৰ আছে, প্ৰবন্ধই হওক গল্পই হওক যি হওক, এই লেখা কামটোৱে তোমাক মানে জীৱনৰ এটা নতুন চৰিত্ৰ আনি দিব। তুমি গম নাপাবা নিজাকে, বহুত দেৰিকে বুজি পাব পাৰা তুমি যে মোৰ এনেকুৱা এটা চৰিত্ৰ গঢ়ি উঠিছে। এইটো কেনেকে উঠিছে তুমি হয়তো পিছতহে গম পাবা যে এইটো মই লিখি থকাৰ কাৰণে হৈছে। যিবিলাকে লিখি আছে অলপ অলপ গম পাইছে কথাবোৰ, কিন্তু যিসকলে লিখিম বুলি ভাবিছে, মানে পিছলৈ ৰাইটাৰ হ'ম বুলি ভাবিছে, তেওঁলোকে পিছত গম পাব যে জীৱনটোত আচলতে এই লেখা বস্তুটোৱে, লেখা কামটোৱে এটা নতুন চৰিত্ৰ এটা গঢ়ি তোলে। চৰিত্ৰটো বিভিন্ন ধৰণৰ হ'ব পাৰে, তুমি ধৈৰ্যশীল হ'ব পাৰা, তুমি হয়তো সোনকালে তোমাৰ খংটো নুঠে, তেনেকুৱা বিভিন্ন কথা আহিব পাৰে। হোৱাই আই ৰাইট বুলি ইংৰাজীত কিতাপ এখন আছে, জৰ্জ
ৱৰৱেল নামৰ মানুহ এজনে লিখিছে এই কিতাপখন। মানে তেওঁ নিজে প্ৰশ্ন কৰিছে যে মই কিয়নো লিখো। আমি তেওঁৰ গোটেই কিতাপখনৰ পৰা মূল তিনিটা কথা, আমি চাৰিটা কথা আমি আনিবলৈ চেষ্টা কৰিছো। তেওঁ কিয় লিখে আচলতে আমাৰ লগত মিলিবও পাৰে নিমিলিবও পাৰে, মই শ্বেয়াৰ কৰিছো কথাটো, ইয়াত শ্বেয়াৰ কৰিব বিচাৰিছো। তেওঁ লিখে কি, কিয় লিখে, নিতান্ত আত্মতৃপ্তিৰ কাৰণে, মানে শ্ৰীৰ ইগোইজিম বুলি কয় এইটো, নিজৰ যিটো আত্মতৃপ্তি। অলপ আগতে দুয়োগৰাকীয়ে কৈছিলে, দুয়োগৰাকী ষ্টুডেণ্টে কৈছিলে যে অভিজ্ঞতাবোৰ লিখি ভাল পায়, মানে নিজক বুজাবলৈ, মানে নিজক প্ৰকাশ কৰিবলৈ এগৰাকীয়ে কৈছে যে নিতান্ত আত্মতৃপ্তি, নান্দনিক উদ্দীপনা, এস্থেটিক এন্থুজিয়াজম বুলি কয় যিটো, নান্দনিক জানা নহয় এইটো, তোমালোকে মানে ভাল লগা যিটো, মানে যেনেকে ফুল ফুলিলে ভাল লাগে, তেনেকে লিখিলে ভাল লাগে, তেনেকুৱা মানে কথাবোৰ, এইটো নান্দনিক উদ্দীপনা বুলি কয়। ঐতিহাসিক আবেদন, মানে হিষ্টৰিকেল কিছুমান ইম্পালছ থাকিব পাৰে, এনেকুৱা হিষ্টৰিকেল কথা তুমি লিখিবলৈ ভাল লাগে, তাৰমানে তেনেকুৱা, বা হিষ্টৰিকেল কথা মানুহক শ্বেয়াৰ কৰি ভাল লাগে, তেনেকুৱা হ'ব পাৰে। এইটো জৰ্জ ৱৰৱেলে কিয় লিখে আমি সেইটোহে আলোচনা কৰি আছো দেই। আৰু ৰাজনৈতিক উদ্দেশ্য, কিছুমান মানুহ থাকে ৰাজনৈতিক উদ্দেশ্য, মানে কিছুমান মানুহ বুলি কওঁতে আমি ইয়াত জৰ্জ ৱৰৱেলৰ কথাটোহে কৈছো, তেওঁ ৰাজনৈতিক উদ্দেশ্যটো লিখে, তাৰমানে ৰাজনৈতিকভাৱে তেওঁৰ আইডিঅলজিটো প্ৰকাশ কৰিবৰ কাৰণেও তেওঁ লিখিব পাৰে, মানে তেওঁ লিখে বিভিন্ন। আমিতো অকল জৰ্জ ৱৰৱেলৰ কথাহে লিখিলো, প্ৰতিষ্ঠিত লেখকবিলাকেনো কিয় লিখে, এই কিয় লিখে, ইয়াৰ পোনপটীয়া উত্তৰ পোৱাৰ সম্ভাৱনা কম। মানে কিয় লিখে বুলি ক'লে, এই অমুকৰ কাৰণে লিখো, তেনেকে অমুকৰ কাৰণে লিখো, পটককে তেনেকে নকয় বহুতে, কাৰণ সময়ৰ লগে লগে উপলব্ধি সলনি হৈ গৈ থাকে। মই কৈছিলো অলপ আগতে, এতিয়া এইটো বয়সত বহুতে কবিতা লিখে, হয়নে, আৰু কিবা লিখিলেও নিজৰ অভিজ্ঞতাটো বেছিকে লিখে। আচলতে এইটো সময়ত অভিজ্ঞতা আৰ্জনৰহে সময়, কিন্তু বেছিভাগে অভিজ্ঞতাই লিখে, বুজি পাইছেনে কথাটো। অভিজ্ঞতা হবলেতো আৰু সময়টো বহুত আছে, বয়স হবলৈ বহুত আছে, কিন্তু যিখিনি অভিজ্ঞতা পাইছে সেইখিনিকে লিখিবলৈ বহুতে চেষ্টা কৰিছে। এতিয়া আমাৰ এই দুগৰাকীয়ে কৈছিলে মোক অলপ আগতে, চৌপাশৰ সমাজ আৰু পৰিৱৰ্তিত পৰিস্থিতিয়ে লেখকক নতুন দায়িত্ব অৰ্পণ কৰি থাকে। সেই মানে মই যে কৈ আছো এই কথাখিনি, এই কিয় লিখে, ইয়াৰ পোনপটীয়া উত্তৰ নোপোৱাৰ এইবিলাক কাৰণ, কাৰণ সময়ৰ লগে লগে উপলব্ধি সলনি হয়, পৰিস্থিতিৰ লগে লগে নতুন দায়িত্ব আহি পৰে লেখকৰ, 20-25 বছৰ আগৰ প্ৰয়োজন অবান্তৰ যেন লাগে, আৰু নতুন নতুন প্ৰয়োজনে লেখকক প্ৰেৰণা দিয়ে। এতিয়া তোমালোকে যে কৈছিলা অলপ আগতে নিজৰ অভিজ্ঞতা লিখি আছা, কিবা লিখি আছা, কিন্তু এইটো সময়ত যিটো উপলব্ধি তোমালোকৰ, 40 বছৰ বয়সত সেইটো উপলব্ধি নহবও পাৰে, যেতিয়া আকৌ 60 বছৰ হবা সেই বেলেগ ধৰণৰ উপলব্ধি আহিব, তেতিয়া আজিৰ কথাখিনি নিমিলিব, বুজি পাইছা, আৰু গোটেই পদ্ধতিবিলাকো বেলেগ বেলেগ হ'ব পাৰে, সেইবোৰ কথাটো আছেই, উপলব্ধিবিলাকেই চেঞ্জ হ'ব। গতিকে এইবিলাক সময় আৰু পৰিস্থিতি সাপেক্ষ, একচুৱেলি কিয় লিখে এই প্ৰশ্নটোৰ উত্তৰ দিবলৈ হ'লে দুটামান উদাহৰণ দিব খুজিছো মই, কিছুমান প্ৰখ্যাত লিখকৰ। সুনীল গংগোপাধ্যায়ে, যিটো যিগৰাকী বিখ্যাত এগৰাকী কবি আচলতে বংগৰ, কিয় লিখ এই প্ৰশ্নটো যদি মোৰ 24-25 বছৰ বয়সত কৰা হলেহেঁতেন, তেনেহলে তাৰ উত্তৰ এক ধৰণৰ হলেহেঁতেন, 40-42 বছৰত অন্য ধৰণৰ, এতিয়া হয়তো আৰু এক ধৰণৰ। এতিয়া বুলি কওঁতে তেওঁ 75 বছৰমান বয়সত বা 72 বছৰ বয়সত তেনেকুৱা কৈছে তেওঁ, এতিয়া হয়তো আৰু এক ধৰণৰ। এই বিষয়ে কোনো স্থিৰ সত্য নাই, মানে কিয় লিখে সেই কথাটো কোনো স্থিৰ সত্য নাই, মই অলপ আগতে যিটো কলো সেইটোৱে। মহিম বৰাই কেনেকে কৈছে কিয় লিখে বুলি সোধোতে, তেওঁ গৰিয়সীত প্ৰকাশ পাইছিলে সাক্ষাৎকাৰ এটা 12 চনত জুন মাহৰ সংখ্যা, লিখা মেলা বিষয়টো মোৰ বাবে এটা ভগৱত কৃপা, যাৰ যিটো দৃষ্টিভংগী আৰু লিখাৰ কাৰণটো, অৱশ্যে সৰুতে নিজৰ নামটো ছপা আখৰত চোৱাৰ হেঁপাহ আৰু তাৰ পৰৱৰ্তী কোনো সময়ত মহেশচন্দ্ৰ বৰাৰ দৰে তাহানিৰ কেইগৰাকীমান প্ৰতিষ্ঠিত লেখকৰ প্ৰভাৱেও মোক এগৰাকী লেখক হবলৈ উদগনি দিছিল। যেতিয়ালৈকে নিলিখ বুলীয়া কুকুৰৰ দৰে ছটফটাই থাকো, ভাৱটোৱে খুন্দা মাৰি থাকে, প্ৰত্যেক লেখকৰে এনে হয় কিজানি,
বহুতে মই অলপ আগতে কৈছিলো লাজ পাব নালাগে, কোনোবাই ছপা আখৰত নিজৰ নামটো চাবৰ কাৰণে লিখিবলৈ ক'বলৈ লাজ পাব দৰকাৰ নাই, কাৰণ এনেকুৱা খুব বিখ্যাত মানুহেও নিজৰ নামটো ছপা আখৰত লিখিবৰ কাৰণেই লিখিছিলে প্ৰথমতে, একো ডাঙৰ কথা নহয় এইবোৰ। ছপা আখৰত মানে নিজৰ নামটো দেখা পোৱা মানে কি, সম্পাদকে যে প্ৰকাশ কৰিলে সেইটো এটা আচলতে স্বীকৃতি, তোমাৰ লেখাটো যে মানে প্ৰকাশৰ কাৰণে উপযুক্ত হৈছে সেইটো এটা স্বীকৃতি। নামটো যে নিজৰ নামত দেখা পাইছা সেইটো বেলেগ এটা কথা, ফূৰ্তিটো তোমাৰ হ'ব পাৰে, কিন্তু তুমি যে লিখিলা সেই লেখাটোৱে তোমাৰ আচলতে স্বীকৃতি দিলে, ৰেকগনাইজ দিলে, ৰেকগনিশ্যন এটা। সেইকাৰণে ফেচবুকত লেখা আৰু কাকত আলোচনীলৈ লেখা এইবোৰ ডিফাৰেঞ্চ আছে। আৰু লেখাটো তোমাৰ এই আলোচনীখন বা কাকতখন অনলাইনো হ'ব পাৰে বা তোমাৰ প্ৰিণ্ট কপিও হ'ব পাৰে, সেইটো বেলেগ কথা। ৰীতা চৌধুৰীয়ে কৈছে, অৱদমিত মানুহৰ কণ্ঠস্বৰ হিচাপে কলমটোৱে মোৰ একমাত্ৰ আৰু বিশ্বস্ত সংগী। মানে যিবিলাক দুৰ্বল মানুহ, সেই দুৰ্বল মানুহৰ যিবিলাক সমস্যা সেইবোৰ প্ৰকাশ কৰাৰ ক্ষেত্ৰত প্ৰকাশ কৰা এটা মাধ্যম হিচাপে লৈছে তেওঁ। মানুহ আৰু পৃথিৱীৰ প্ৰতি মোৰ কলম প্ৰতিশ্ৰুতিবদ্ধ। মানে মানুহ আৰু পৃথিৱীৰ প্ৰতি তেওঁৰ কলমটো প্ৰতিশ্ৰুতিবদ্ধ, মানে মানুহ আৰু পৃথিৱীৰ বিষয়ে তেওঁ লিখে একচুৱেলি। মাধ্যম হিচাপে সাহিত্যই মোৰ মানসিক যাতনাৰ একমাত্ৰ উপশম। সকলো মানুহৰে মানসিক যাতনা থাকে, কম বেছি পৰিমাণে, কিছুমানৰ বহুত বেছি, কিছুমানৰ কম, কিন্তু প্ৰকাশ কৰাৰ মাধ্যম হিচাপে অনুৰাধা শৰ্মা পূজাৰীয়ে কলমটোকে লৈছে। কিয় লিখিবা কথাখিনি মই আৰু অলপ বেলেগ ধৰণে ক'ব খুজিছো। গভীৰ শ্ৰদ্ধা আৰু ভালপোৱা নাথাকিলে কোনো কৰ্মৰ সৈতে স্থায়ী অথবা দীঘলীয়া সম্পৰ্ক নাথাকে, লিখা কামটো ইয়াৰ ব্যতিক্ৰম নহয়। এই যে লিখিব খুজিছা বা এই যে লিখি আছা, এইটো এটা তাৰমানে লেখাটোৰ লগত তোমাৰ সম্পৰ্ক দীঘলীয়া, বুজি পাইছানে? দীঘলীয়া, এই দীঘলীয়া এই সম্পৰ্কটো আছে কাৰণে লিখিছা আচলতে। এটা সম্পৰ্ক আছে মানে লিখা কামটো, এই লিখা কামটোৰ সম্পৰ্ক কেনেকে গঢ়ি গঢ়ি উঠিছে, গভীৰ শ্ৰদ্ধা আছে লেখা কামটোৰ প্ৰতি আৰু বহুত ভাল পোৱা আছে লেখা কামটোৰ প্ৰতি, সেইকাৰণে লিখিছা বা সেইকাৰণে লিখে মানুহে। নিজক কবলৈ এগৰাকী ছাত্ৰীয়ে আমাৰ কৈছিলে, নিজক কবলৈ, আনৰ বাবে যিয়ে নহওক কথাটো, নিজক কবলৈ এটা সুন্দৰ আৰু শুভ উদ্দেশ্য থকা মাধ্যম লাগে নিজক কবলৈ। আজিকালি ফেচবুক আহিছে বা বিভিন্ন ছচিয়েল মাধ্যম, সামাজিক মাধ্যম আহিছে, তাতে মানুহে আজিকালি নিজক কবৰ কাৰণে চেষ্টা কৰে, কিন্তু এনেকুৱা হৈছে আজিকালি কথাবোৰ নক'ব লগা কথাও কৈ দিয়ে, হয় নাই? কিন্তু সেনেকুৱা কথা তুমি যেতিয়া কাকত আলোচনীলৈ পঠাবা বা সেনেকুৱা প্ৰবন্ধ বা গল্প যদি তুমি কাকত আলোচনীলৈ পঠাই দিয়া, তেতিয়া প্ৰকাশ নকৰিবও পাৰে মানে সম্পাদকবিলাকে। সেই কথাবিলাকলৈ মই আহিম, কিন্তু নিজক প্ৰকাশ কৰাৰ কাৰণে এটা মাধ্যম লাগে যে সেইকাৰণে মানুহে লিখে, লিখা কামটো ইয়াৰ ভিতৰতে পৰে। লিখা কামটো খন্তেকৰ বাবে অনুভূতি হোৱা কাম নহয়, এই লিখা কামটো যে এই লিখা কামটো মানে অপৰে অপৰে আনন্দ নিদিয়ে মানুহক, পাঠককো নিদিয়ে আনন্দ অপৰে অপৰে, ই মানুহৰ অন্তৰত প্ৰৱেশ কৰে। তাৰমানে তুমি তুমি যে লিখিবা, তুমি যে লেখক হবা বা প্ৰবন্ধ এটা লিখিবা, তুমি অপৰে অপৰে মানুহক মানে আনন্দ দিবৰ কাৰণে লিখিলে নহব, তাৰমানে কথাটো এইটো প্ৰকাশেই নকৰিব। তোমাৰ আলোচনী যি তোমাৰ লেখাটো আলোচনীত কিয় প্ৰকাশ কৰিব, এইবোৰতে সোমাই আছে আচলতে কথাবোৰ। এনে অপৰুৱা কথা কিছুমান লিখি দিলে, হে নাই? লেখা নাই তোমালোকে অপৰুৱা কথা নিশ্চয় বহুতে লিখা, ফেচবুকত লিখা, কমেণ্ট বিলাক চাওঁ যে কমেণ্ট বিলাক এনেকুৱা। আজিকালি এই যে টিচাৰ গৰাকীয়ে যে সেৱা কৰিবলগীয়া হ'ল, অলপ দিন আগতে ঢলপুৰত কিবা উচ্ছেদ হ'ল, এনেকুৱা কিছুমান কথা লিখে নহয় ফেচবুকত, হয় নাই? পটল অপৰে অপৰে, একো তথ্য নাই, একো নাই, এনেই লিখি দিয়ে। তথ্য নাথাকিলেও যুক্তিসংগতও নহয় কথাবোৰ, চ' কিছুমান কথা এনেই লিখে। চ' এনেকুৱা নহয় কথাবোৰ, মানে লিখা কথাটো তেনেকুৱা নহয়। যেতিয়া তুমি কাকত আলোচনীলৈ পঠাবা, তাত মানে খুব অন্তৰত প্ৰৱেশ কৰিব লাগিব আৰু খুব গভীৰ হ'ব লাগিব কথাটো, কথাবিলাক। এতিয়া আমি আহিছো, তুমি কাৰ বাবে লিখা বা তুমি কাৰ বাবে লিখিবা, নিজৰ বাবে নেকি? আমি উত্তৰ পালো আচলতে। আৰু এই লেখা কামটো আভ্যন্তৰীণ তাৰণা নেকি তোমাৰ?
মানে ভিতৰৰ পৰা খুব যাতনা পাইছা নেকি তুমি নিলেখালৈকে? এই যে মহিম বৰাই কলে অলপ আগতে, যেতিয়ালৈকে নিলিখে তেতিয়ালৈকে বুলিয়া কুকুৰৰ দৰে চটফটাই থাকে বুলি কৈছে। লিখিব ভাবি থকা যিটো পইণ্ট বিলাক, সেই পইণ্ট বিলাকে তেওঁক খুব মানে যাতনা দি থাকে, সেইকাৰণে লিখে। কিছুমানে নিজৰ বাবে লিখে, সেইটো নিজৰ বাবে লিখা হয়। বা তুমি আনৰ বাবে লিখিছা নেকি? যদি আনৰ বাবে লিখিছা, সেই আন বস্তুটো বহুত আকৌ। এতিয়া আন বুলি কওঁতে আমি বহুতৰ কথা কৈছো, মই ইয়াত দুটামানহে উদাহৰণ দিছো। তুমি আন আন বস্তুটো শ্ৰেণীগতভাৱে ভাগ কৰি লৈছা নেকি? শ্ৰেণীগত মানে ধনী আৰু দুখীয়া, বেচিকেলি আমি বুজো কাৰ্ল মাৰ্কছে যিটো ভাগ কৰিছে। তুমি যে লিখিবা এতিয়া, ইয়াত তুমি যে লিখি আছা, ধনী মানুহৰ কাৰণে, ধনী মানুহ বিলাকৰ কাৰণে লিখিছা নেকি? তাৰমানে তুমি নিজৰ বাবে লিখা নাই, কিন্তু আনৰ বাবে লিখিছা। কিন্তু আনৰ বাবে লিখোঁতে তুমি শ্ৰেণীগতভাৱে ভাগ কৰি লৈছা নেকি? তাৰে আকৌ ধনীসকলৰ বাবেহে লিখিছা নে দুখীয়াসকলৰ সপক্ষে লিখিছা? বা জাতিগত বিভাজন কৰি লৈছা নেকি? হা, উচ্চ জাত, নিম্ন জাত, উচ্চ জাতৰ হৈ লিখিছা নেকি, বা নিম্ন জাতৰ হৈ লিখিছা নেকি, বা উচ্চ জাতৰ বিপৰীতে লিখিছা নেকি, বা উচ্চ জাতৰ বা নিম্ন জাতৰ বিপৰীতে লিখিছা নেকি, এই কথাবোৰ থাকিব। বৃত্তিগত বিভাজন, তুমি বৃত্তিগতভাৱে মানুহক ভাগ কৰি ল'ব পাৰা। উকিলসকলৰ বিষয়ে লিখিছা নেকি, বা ৰাজনীতিকসকলৰ সপক্ষে বা বিপক্ষে, হয় নাই? বা অন্য টিচাৰসকলৰ সপক্ষে বিপক্ষে, হয় নাই? এনেকুৱা ডাক্তৰসকলৰ সপক্ষে বা বিপক্ষে। বা লিংগগত বিভাজন, লিংগগত আমি তিনিটা লিংগ বুজো আজিকালি, মেল ফিমেল আৰু যিটো থাৰ্ড জেণ্ডাৰ, তুমি কাৰ বিষয়ে লিখিবা, এই কথাবোৰ ঠিক কৰি ল'ব লাগিব। বা আনে লিখিবলৈ কৈছে কাৰণে লিখিছা নেকি? তেতিয়াতো তোমাৰ এই শ্ৰেণীগত বিভাজন কিবা কিবি এইবিলাক নাথাকিব। সেই আনে যদি লিখিবলৈ কৈছে, তেওঁলোকে নিজে ভাগ কৰি দিব যিয়ে লিখিবলৈ কৈছে। আন বুলি কওঁতে ইয়াত আনে লিখিবলৈ কৈছে কওঁতে ইয়াত তোমাৰ কাকত আলোচনী সম্পাদকো হ'ব পাৰে, তেওঁ ভাগ কৰি দিব পাৰে, তাত টপিক এটা দি দিব পাৰে। তেতিয়া অৱশ্যে তোমাৰ যিটো মনোভাৱ, তোমাৰ যিটো দৃষ্টিভংগী, সেইবোৰ মানে কেতিয়াবা সেই মানুহজনৰ লগত বা সম্পাদকৰ লগত খাপ নাখাবও পাৰে, কিন্তু তুমি লিখিবলৈ বাধ্য হৈ যাব পাৰা। বা কাকত আলোচনীৰ সম্পাদক বা অনুৰোধ, অৰ্থাৎ সম্পাদকৰ বাবে লিখিছা নেকি, লিখিবা নেকি, এই কথাবোৰ মই ক'লোৱেই বাৰু। এতিয়া আমি মেইন কথাখিনি লৈ আহিছো, সম্পাদকে তোমাৰ লিখনিনো কিয় প্ৰকাশ কৰিব, বা তোমাৰ প্ৰবন্ধনো কিয় প্ৰকাশ কৰিব? তেওঁ তোমাক লিখিবলৈ অনুৰোধ কৰিছে বাবে, তোমাৰ চিনাকি সম্পাদক, এনেকুৱাওতো হ'ব পাৰে, হয় নাই? এনেকুৱা হৈ যাব পাৰে পিছত, মানে এতিয়া নহ'লেও। আৰু এইবিলাক কিছুমান থাকে, দুই এটা, দুই এখন আলোচনী বা দুই এখন তেনেকুৱা বাতৰি কাকত থাকিবও পাৰে, চিনাকি মানুহক মানে ফোন কৰি জনাই দিয়ে, হয় নাই? অমুকৰ বিষয়ে বেচিকেলি এনেকুৱা শাৰদীয় সংখ্যা বা বিহু সংখ্যা, এইবিলাকত কাকত আলোচনীৰ সম্পাদক বিলাকে লেখকসকললৈ অনুৰোধ কৰি মানে লেখা এটা লৈ যায়। তো তেতিয়াতো লিখিব লাগিব, আৰু সম্পাদকে সেইটোতো প্ৰকাশ কৰিবই। আমাৰ এইটো ইয়াত মেইন পইণ্ট নহয়। আমি ইয়াত ধৰি লৈছো, আমাৰ এজামচনটো হ'ল তোমাক কোনো চিনি নাপায় বা মোক কোনো চিনি নাপায়, আৰু মই কাকত বা আলোচনীলৈ প্ৰবন্ধ পঠাম, আমি তেনেকেহে ধৰি ল'ম দেই ইয়াত। যদি চিনাকি সম্পাদকৰ কাৰণে লিখিছা, চিনাকি আলোচনীৰ কাৰণে লিখিছা, তোমাক চিনি পায়, সেইটো আমাৰ ইমান বেছি গুৰুত্বপূৰ্ণ নহয় ইয়াত। আৰু সেই চিনাকি কথাটোত বহুত কথা থাকে, সেই কথাবোৰত তোমাৰ, তুমি যদি ভাল লেখকো হয়, চিনাকি লেখকে অনুৰোধ কৰিলে লেখা কিছুমান মানে কম ওজন, কম ওজন থকা লেখাও তোমাৰ প্ৰকাশ হৈ যাব পাৰে কেতিয়াবা। তোমাৰ সেই তেতিয়া তোমাৰ যিটো স্থান আছিলে, সেইটো আকৌ তললৈ নামি যাব পাৰে, এইবোৰ বিভিন্ন কথা থাকে। সেইবোৰ সেইকাৰণে আমি ইয়াত গুৰুত্ব দিয়া নাই। আমি ধৰি লৈছো যে তোমাৰ চিনাকি নহয়, কোনো এজন সম্পাদকে তোমাৰ পাৰ্চনেলি চিনাকি নহয়, বা তোমাক অনুৰোধো কৰা নাই, তেন্তে কি কৰিবা? প্ৰথম কথা হ'ল, আচল পইণ্টটোলৈ আমি এতিয়া আহিছো দেই, মানে কৌশল কথাটো। প্ৰথম কৌশলটো হ'ল, এই কাকত বা আলোচনীখনৰ মত কিছুমান থাকে নহয়, উদ্দেশ্য কিছুমান থাকে, সেই উদ্দেশ্যবিলাক জানি ল'ব লাগিব। কিছুমান কাকত মানে কিছুমান পইণ্ট পইণ্ট লৈ, কিছুমান উদ্দেশ্য লৈ তোমাৰ প্ৰকাশ পাইছে প্ৰথমৰ পৰা। কিছুমান সত্যনিষ্ঠ বুলি লিখে, হয় নাই? কিছুমানে সমাজক, সুস্থ সমাজ গঢ়াৰ কাৰণে লিখে,
কিছুমানে মানে প্রকাশ প্রকাশ কৰিছে তেনেকুৱা আলোচনী বা কাকত, কিছুমানে সাম্প্ৰদায়িকতাৰ বিৰুদ্ধাচৰণ কৰিবৰ কাৰণে ধৰ্মনিৰপেক্ষতা বজাই ৰখাৰ স্বাৰ্থত তেনেকে কিছুমানে, হয়নে? তোমালোকে গমেই পাবা কাকতখন বা আলোচনীখন একদম ওপৰৰ ফালে লিখাই থাকে এইবোৰ, মানে উদ্দেশ্য কি আচলতে সেই কাকতখনৰ, যেনে ধৰা সত্যনিষ্ঠ সাংবাদিকতা তেনেকুৱা তেনেকুৱা কথা কিছুমান লিখা থাকে, হয় নাই? গণতন্ত্র রক্ষার স্বার্থত, রাইজর স্বার্থত প্রকাশ করা হয়েছে এই আলোচনীখন বা এই কাকতখন, এই উদ্দেশ্যটো গম পাব লাগিব। এটা গণতন্ত্র রক্ষার স্বার্থত বলে কলে তুমি গণতান্ত্রিক কথা, গণতন্ত্রক সাপোর্ট করে লেখা যদি লিখনি লিখা, তেতিয়া তেওঁলোকে প্রকাশ প্রথম প্রথমতে তেওঁলোক ইমপ্রেস হয়ে যাব যে আমার কাকতখনের উদ্দেশ্যের লগত মিল থকা প্রবন্ধ এটা পঠাইছে দেই এই লেখকগৰাকীয়ে, বুঝি পাইছানে? সেই জনাটো খুব দরকার সেই বস্তুটো, আর সেইটো জানিবলৈ হলে নিশ্চিতভাৱে তুমি সেই কাকতখন বা আলোচনীখন পঢ়িব লাগিব দীর্ঘদিন ধৰি। ইয়াৰ পিছত কথা আহে, তুমি নিজাকে লিখিবা নে আনৰ প্ৰসংগক লৈ লিখিবা, মানে তুমি যিটো লেখা পঠাবা বা যিটো প্ৰবন্ধ লিখিবা সেই প্ৰবন্ধটো তুমি মানে নিজাকে লিখিবা, মানে নিজাকে মানে ইয়াত কব খুজিছো কিছুমান প্ৰবন্ধ এনেকেও লিখা যায়, কোনোবা কিবা এটা লিখিলে তার প্রসঙ্গটো টানি আনি লিখা যায়। এটা মই ইয়াত নিজাকে বুলি কথাটো কওঁতে কোনো লিখা নাই, তুমি নিজাকে টপিক এটা লৈ লিখিব বিচাৰিছা সেইটো কথা কব বিচাৰিছো। নিজাকে যদি লিখা তেতিয়াহলে মন কৰিবলগীয়া কিছুমান কথা আছে, সেই কথাখিনি আমি আলোচনা কৰিবলৈ লৈছো এতিয়া। আৰু আনৰ প্ৰসংগ লৈ লিখিলে কেনেকুৱা হ'ব সেই কথাখিনিও আমি ইয়াত আলোচনা কৰিম। যদি নিজাকে লিখিব বিচাৰিছা, মানে আনে লিখা প্ৰবন্ধৰ প্ৰসংগ টানি লিখিব বিচৰা নাই, তেনেহলে মানে তুমি উদ্দেশ্য, তোমাৰ নিজৰ কিছুমান উদ্দেশ্য থাকিব নহয়, হয় নাই? তুমি লিখাৰ চখ আছে কিবা আছে, এইবোৰ যে উদ্দেশ্য তুমি কিয় কিয় লিখা সেই কথাটো যে মই অলপ আগতে সুধিছিলো, সেই কিয় লিখাটো তোমাৰ উদ্দেশ্য, সেই উদ্দেশ্যটোতকৈ তুমি বিষয়বস্তুৰ ওপৰত বেছি গুৰুত্ব দিব লাগিব। তাৰমানে তোমাৰ কণ্টেণ্ট কণ্টেণ্ট শুড বি কন্টেন্ট কন্টেন্ট শুড বি মোর দেন তোমার ইন্টেন্ট। ইন্টেন্ট আর কন্টেন্ট দুটা বস্তু আছে ইয়াত, মানে কন্টেন্ট তুমি যেটু প্রবন্ধ লিখিবা তার কন্টেন্ট তুমি বেশি গুরুত্ব দিব লাগিব। তুমি যে লিখিবা সেই কিবা এটা বিষয়ের উপর তার যেটু ইন্টেনশন, সেই ইন্টেনশন তো অল্প তলত রাখিব লাগিব, বুঝি পাইছা না পয়েন্ট? এটু এটু খুব গুরুত্বপূর্ণ পয়েন্ট। বহু মানুষের লেখা প্রকাশ নপোৱাৰ কারণটো হল ইন্টেন্ট, ইন্টেন্ট যেটু মানে নিজৰ যিটো উদ্দেশ্য কিবা এটা বিষয় লৈ, ধৰ্মৰ বিষয়ে যেনিবা মই হিন্দু ধৰ্ম বেছিকে ভাল পাওঁ কাৰণে হিন্দু ধৰ্মৰ বিষয়ে ছাপৰ্ট কৰি লিখিম কাৰণে তুমি হিন্দু ধৰ্ম ছাপৰ্টত লিখিলা, সেইটো তোমাৰ মানে ইণ্টেনশ্যনটো বেছি প্ৰকাশ পাব পাৰে। কিন্তু যেতিয়া তুমি সেই হিন্দুৰ ওপৰত লিখিবা বা বেলেগ ধৰ্মৰ ওপৰত লিখিবা বা বিভিন্ন বেলেগ কিবা উদ্দেশ্যৰ বিষয়ত লিখিবা, বেলেগ বিষয়ত লিখিবা, তাৰ যিটো কণ্টেণ্ট সেই কণ্টেণ্টখিনি বেছি গুৰুত্বপূৰ্ণ হ'ব লাগিব ইন্টেনশনতকৈ। ইন্টেনশনটো তোমাৰ নিশ্চয় থাকিব, কিন্তু কণ্টেণ্টটোৰ ওপৰত বেছিকৈ গুৰুত্ব দিব লাগিব। এইটো খুব গুৰুত্বপূৰ্ণ কথা। ইন্টেনশন ইন্টেনশন কি হয়, সেই ইন্টেনশনটোৱে তোমাৰ বিষয়বস্তুৰ যিটো মানে কণ্টেণ্ট কণ্টেণ্টবিলাকক তথ্যবিলাকক বহুত তল পেলাই দিব পাৰে, গতিকে সেই বস্তুবোৰ মন কৰিব লাগে। সেইকাৰণে কণ্টেণ্ট কণ্টেণ্টটোত গুৰুত্ব দিব লাগিব ইন্টেনশনতকৈ। আর গোটেই প্রবন্ধটো আবেগ বর্জিত হব লাগিব, দ্যাট মিন্স যুক্তিসঙ্গত হব লাগিব। হ্যাঁ, এতিয়া কিবা এটা ঘটনা ঘটিলে খুব সেন্সিটিভ যেতিয়া ঘটনা ঘটে স্পর্শকাতর বিষয়বোৰত যদি লিখিব খোজা, তেতিয়া কি আবেগে আগে আহে পায়, হ্যাঁ? লেখাটো লিখিবলৈ যাওঁতে প্রবন্ধটো লিখোতে আবেগটো আগে আহে, আর আবেগতেই লিখি যেতিয়া তুমি পঠাই দিবা প্রবন্ধ এটা বা কিবা চিঠি এখন সম্পাদকলৈ, সম্পাদকে প্ৰথম চাব যে তুমি আবেগত লিখিছা নে যুক্তিসংগতভাৱে কথাখিনি লিখিছা, মানে কি আবেগ বৰ্জিত হয় নে নহয়, বুজি পাইছানে? সেইকাৰণে ঘপককে প্ৰবন্ধকাৰবিলাকে ঘপককে বস্তু এটা মানে ঘপককে বস্তু এটাৰ ওপৰত পটকে আবেগিক এটা মন্তব্য নিদিয়ে সাধাৰণতে লেখকবিলাকে বা প্ৰবন্ধকাৰবিলাকে, মানে কিবা এটা মতামত দিলেও তেওঁলোকে বস্তুগতভাৱে দিবলৈ চেষ্টা কৰে। আবেগটো থাকে কিন্তু আবেগটোক ইমান বেছি গুৰুত্ব নিদিয়ে। গতিকে যেতিয়া তুমি সম্পাদকলৈ মানে প্ৰবন্ধ পঠাবা, তেতিয়া তুমি তোমাৰ
প্ৰবন্ধটো বস্তুগত হ'বই লাগিব, বস্তুগত নহ'লে এইটো লগে লগে ৰেজেক্ট পৰি যাব আচলতে। আৰু নিৰপেক্ষ হ'ব লাগিব, নিৰপেক্ষ আৰু ভাৰসাম্য ৰক্ষা কৰিব লাগিব। কিবা এটা বিষয়ত এতিয়া এটা সময়ত আমাৰ সেই কভিডৰ সময়ত, কভিডৰ সময়ত বহুত কিবা কিবি ঘটনা ঘটিছে, হয়নে? এটা বিশেষ ধৰ্মৰ মানুহে কভিড আনিলে বুলি ঘটনাবিলাক লিখিবলৈ চেষ্টা কৰিলে, মানে সেনেকুৱা সেইটোক ছাপোৰ্ট কৰিও বহুতে লিখিলে, কিন্তু নিৰপেক্ষতা অৱলম্বন কৰি লেখা তেনেকুৱা লেখাবোৰ সম্পাদকসকলে আচলতে বেছিকে গুৰুত্ব দিয়ে। কিছুমানে সেই বিশেষ ধৰ্মটোৱে কৰোণা আনিলে বুলিয়ে বহুতে লিখিলে, কিছুমানে নানিলে বুলি লিখে, নানিলে বুলি লিখাটোও তোমাৰ নিৰপেক্ষ নহয়, আনিলে বুলি লিখাটোও নিৰপেক্ষ নহয়। অনা ননা নিশ্চয় দুয়োটাটো কিবা এটা আছিলে, সেইবোৰ তথ্য অৱশ্যে পাব লাগিব, পাই মেলি লিখিলে তেতিয়া তোমাৰ প্ৰবন্ধটো প্ৰকাশ কৰাৰ সম্ভাৱনাটো থাকে। আৰু এই যে জনজাতীয় মানুহবিলাকে চিক চিডুল বিচাৰি থাকে, ছয় জনগোষ্ঠীয়ে জনজাতিকৰণ বিচাৰি আছে, এইবোৰ কথা সপক্ষে লিখিলেও মানে ভাৰসাম্য প্ৰকাশ নাপায়, বিপক্ষে লিখিলেও ভাৰসাম্য প্ৰকাশ নাপায়। সপক্ষে বিপক্ষে দুটা পইণ্টে আছে, তাৰপিছত তোমাৰ নিজাকে মতামত এটা দিবা, সেইটো বেলেগ এটা কথা, মানে সেইটো দিব লাগিব একচুৱেলি, সেইটো বেলেগ এটা কথা নহয়, সেইটো দিব লাগিব প্ৰবন্ধটোত। কিন্তু লেখাখিনি তোমাৰ ভাৰসাম্যতাটো থাকিব লাগিব, মতামতটো তোমাৰ পিছৰ ফালে আহিব, সেইটো তোমাৰ নিজৰ কথা। আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ এই যে আমাৰ তিনিটা পইণ্ট পালো, নিৰপেক্ষ হ'ব লাগিব, বস্তুগত হ'ব লাগিব, হয় নাই, আৱেগ বৰ্জিত হ'ব লাগিব, আনে নিলিখা তুমি কিবা নতুন কথা তাত আছে নেকি, সেই কথাটো গুৰুত্ব দিব লাগিব। বহুত যিকোনো এটা টপিক ইতিমধ্যে বহুতে লিখিছেই, সেইবিলাক বহুতে লিখেই, তুমি নিশ্চয় প্ৰথম নহয়, তুমি প্ৰথম হয় বুলি দাবীও কৰিব নোৱাৰা যিকোনো এটা বিষয় লিখোঁতে। বহুতে কয় ময়ে প্ৰথম লিখিছো বুলি, আচলতে কোনোবা নহয় কোনোবা এটা অংশত, কোনোবা এটা অঞ্চলত কোনোবাই কোনোবাই লিখি থয় আচলতে, সেইবিলাক বস্তু থাকেই। গতিকে আনে নিলিখা তুমি নতুন কিবা লিখিব পাৰিছা নেকি, নতুন তোমাৰ কণ্টেণ্ট কিছুমান দিব পাৰিছা নেকি, সেই কথাটো গুৰুত্ব দিব লাগিব। তাৰ কাৰণে তুমি পঢ়িব লাগিব, তোমাৰ লেখাটোৱে কোনবোৰ পাঠকক সামৰি ল'ব বা আকৰ্ষণ কৰিব, এই কথাটো তুমি জানিব লাগিব। আৰু সেই উদ্দেশ্যেই সম্পাদকে প্ৰকাশ কৰিব তোমাৰ প্ৰবন্ধটো, আচলতে তুমি কোনবোৰ মানুহৰ কাৰণে লিখিব বিচাৰিছা, মানে কেনেকুৱা পাঠকৰ কাৰণে। এনেকুৱা কিছুমান পাঠক আছে পৰম্পৰা জাষ্ট মানে ডাঠকে লিখি দিয়া, কলা কলা কলাকে অলপ মানে বল্ডত লিখি দিয়া, আখৰখিনি পঢ়িয়ে সামৰি থয়, তেনেকুৱা পাঠকৰ কাৰণে লিখিছা নে ছিৰিয়াছ পাঠকৰ কাৰণে লিখিছা, এই কথাবোৰ থাকিব। আচলতে এইবিলাক সম্পাদকীয় পৃষ্ঠালৈ লিখা যায়তো বাতৰি কাকতত, গতিকে ছিৰিয়াছ পাঠকৰ কাৰণে লিখা যায়। কিছু বহুতে বাতৰি কাকত কিনে বা পঢ়ে, বহুতে প্ৰথম পৃষ্ঠাটো পঢ়িয়ে থৈ দিয়ে, তেনেকুৱা পাঠকৰ কাৰণেতো তুমি প্ৰবন্ধটো লিখি লাভ নাই, হয়নে? বিষয়বস্তু সমসাময়িক নে ঐতিহাসিক, এই কথাটো বহুত গুৰুত্বপূৰ্ণ। যেতিয়া তুমি বিষয় এটা সমসাময়িক বিষয় এটাত লিখিবা, প্ৰবন্ধকাৰে প্ৰকাশ কৰিবলৈ মানে কি সম্পাদকে প্ৰকাশ কৰিবলৈ উৎসাহ পায়, আৰু তেওঁলোকৰো কথা এটা থাকেতো, আজিকালি চব মাৰ্কেট বেছড হৈছেতো কথাবোৰ, আৰু ব্ৰেণ্ড টাইপ হৈছেতো, গতিকে কিবা এটা ঘটনা ঘটিলে, কিবা এটা বিশ্বতে হওক বা ৰাজ্যতে হওক বা ভাৰতবৰ্ষতে ইছ্যু এটা চলি থাকিলে, বিষয়বস্তু এটা চলি থাকিলে, বিচাৰ্য বিষয় এটা চলি থাকিলে, সেই বিচাৰ্য বিষয়ৰ ওপৰত যদি তুমি প্ৰবন্ধ লিখিব পাৰা, তেতিয়া প্ৰকাশ পোৱাৰ সম্ভাৱনা বহুত থাকে। আৰু এই সমসাময়িক প্ৰবন্ধটো লিখাৰ সময়ত তুমি আকৌ ওপৰত আমি কৈ অহা কথাখিনি বাদ দিব নালাগিব, সমসাময়িক হল বুলিয়ে তোমাৰ মতে লিখিবা তেনেকুৱা নহয়, নে ঐতিহাসিক কথা লিখিবা, ঐতিহাসিক কথাবোৰ ঐতিহাসিক বিষয়বস্তুৰ ওপৰত লিখিলে সেইবোৰ যিকোনো সময়ত প্ৰকাশ কৰিব, মানে লগে লগে প্ৰকাশ নকৰে আচলতে সম্পাদকে, সেইবিলাক থৈ দিয়ে, আৰু সেই সময় সেই ঐতিহাস ইতিহাসটোৰ ভিত্তি বা সেইটোৰ লগত সম্পৰ্ক থকা কিছুমান ঘটনা যেতিয়া আহে, তেতিয়া সেইবিলাক প্ৰকাশ কৰে তেওঁলোকে। আজৰি সময়ত আচলতে ঐতিহাসিক এই কথাবোৰ ঐতিহাসিক ভিত্তিত ঐতিহাসিক কথাবিলাক লিখি থকা হয় সাধাৰণতে প্ৰবন্ধকাৰবিলাকে। আৰু সমসাময়িক বিষয়বস্তুৰ মানে যদি পটাপট প্ৰকাশ কৰিব বিচাৰে, তেতিয়া সমসাময়িক বিষয়বস্তুৰ ওপৰত লেখা লিখনিবিলাক প্ৰকাশ কৰা হয়। আৰু এটা গুৰুত্বপূৰ্ণ কথা, মানে ষ্ট্ৰেটেজি এটা, কম কথাত বেছি বিষয়বস্তু সামৰি ল'ব পাৰিছেনে নাই, এটা কথা। আজিকালি মানুহৰ ইমান সময় নাই, তোমালোকে ইংৰাজী
বাতৰি কাকতৰ প্ৰবন্ধবিলাক চোৱা নে নাই নাজানো মই, টাইমছ টাইমছ টাইমছেই হওক বা তোমাৰ ইকনমিক টাইমছেই হওক বা ইণ্ডিয়া টুডে কিবা কিবি বা হিন্দু, এইবিলাকে যদি চোৱা, প্ৰবন্ধবিলাক ইমান দীঘল দীঘল নহয়, চুটি চুটি আৰু চুটি হ'বলৈ গৈ আছে এইবিলাক। কিন্তু এনেকুৱা নহয় যে তাত মানে গুৰুত্বপূৰ্ণ কথা লিখা নাই, এনেকুৱা নহয়। আজিকালি মানে এটা এইটো এটা স্কিলো বুলি ক'ব পাৰা, ষ্ট্ৰেটেজি বুলিও ক'ব পাৰা, যে কম কথাত মানে কম কম কথাত বেছি বিষয়, এইটো বহুত চলিছে এতিয়া। আৰু যেতিয়া তুমি পাৰিবা এনেকুৱা কম কথাত মানে বেছি কম শব্দত, একচুৱেলি কম কথাত বুলি কওঁতে মই ইয়াত কম শব্দৰ কথা কৈছো, কম শব্দৰ ভিতৰত যদি তুমি বহুত বেছি বিষয়বস্তু সামৰি দিব পাৰা আৰু বুজাই দিব পাৰা, এনেকুৱা নহয় যে কম শব্দ লিখিলা কোনেও বুজি নাপালে, তেনেকুৱাতো নহ'ব। সেইবোৰ কথা থাকিব, সেইবোৰ চাগে তোমালোকক বেলেগে ক্লাছ ল'ব, কেনেকে শব্দ এটা আগফালে বহুৱালে বেলেগ অৰ্থ হৈ যাব পাৰে, এটা শব্দৰ আগফালে আন এটা শব্দ বহুৱালে বেলেগ শব্দ অৰ্থ হ'ব পাৰে, সেই শব্দটোকে পিছফালে বহুৱাই দিলে আৰু বেলেগ এটা অৰ্থ আহি যাব পাৰে, এনেকুৱা বহুত কথা থাকে, সেইবোৰ চাগে বেলেগে ক্লাছ কৰিব। আৰু তোমাৰ প্ৰবন্ধটো তথ্যগত হ'ব লাগিব, তথ্যগত যদি হয় তেতিয়া গুৰুত্ব পায় আচলতে, সঠিক তথ্য হ'ব লাগিব। তাকো তথ্য বুলি কওঁতে আজিকালি তথ্যৰ অভাৱ নাই, যেন তথ্য ইণ্টাৰনেটত খোজ কৰিলে বহুত তথ্য, কিন্তু সেই তথ্যবোৰ বেছিভাগে আকৌ ফেক থাকে, ফেক মানে মিছা থাকে, মিছা তথ্য থাকে। সেই মিছা তথ্যৰ ওপৰত যেতিয়া প্ৰবন্ধ লিখিবা, প্ৰবন্ধকাৰে সেইবোৰ ধৰা পাবও পাৰে নাপাবও পাৰে, কিন্তু চৰি সম্পাদকে সম্পাদকে ধৰা পাবও পাৰে নাপাবও পাৰে, তোমাক বিশ্বাস কৰি যেতিয়া প্ৰকাশ কৰি দিব, পিছত যদি সেইটো মিছা বুলি ওলাই যায়, কাকতখনৰতো দুৰ্নাম হবই মানে সম্পাদকৰ, তেওঁ পঢ়া নাই বুলি, তদুপৰি তোমাৰ নিজৰে বেছি লাজ লাগিব। গতিকে মিছা বা ফেক যিটো, সেইটো ভেৰিফাই নকৰাকে তথ্য কিছুমান, মিছা তথ্য কিছুমান দি মানে প্ৰবন্ধ এটা নিলেখা ভাল, মানে লিখিব নালাগে আচলতে। তুমি হয়তো বহুত ওপৰলৈ উঠি যাব পাৰা, তেনেকে আধা আধা মিছা আধা সঁচা তেনেকুৱা তথ্য কিছুমান দি দি, কিন্তু এটা সময়ত তুমি নিজে অশান্তি পাবা সেইবোৰ সেইবোৰ প্ৰবন্ধক লৈয়ে। আৰু এটা কথা, সাধাৰণ পাঠকে বুজিব পৰাকৈ তত্ত্ব সামৰি ল'ব পাৰিলে ভাল। তত্ত্ব বুলি কওঁতে থিয়ৰি, থিয়ৰি যদি সোমোৱাই দিব পাৰা অলপ, এনেতো থিয়ৰিবিলাক যেতিয়া আমি গৱেষণামূলক প্ৰবন্ধ পাতি বা গৱেষণামূলক মানে পত্ৰ লিখা যায় তেতিয়া থিয়ৰিৰ কথাটো আহে, কিন্তু এনেকুৱা পপুলাৰ মেগাজিনবিলাকত বা আলোচনীবিলাকতো বা নিউজ পেপাৰবিলাকতো তুমি যদি অলপমান তত্ত্বটো অলপ যদি সোমোৱাই দিব পাৰা, অলপমান বুলি কওঁতে এনেকুৱা নহয় যে এটা শব্দ লিখি দিলা তত্ত্বটো, তেনেকুৱা নহয়, তাত্ত্বিক কথা তত্ত্বৰ দ্বাৰা যদি তুমি তোমাৰ কথাখিনি উপস্থাপন কৰিব পাৰা। আৰু তত্ত্বটো খুব জটিলকে দিলে নহ'ব, তত্ত্ববিলাক বেছিভাগেই জটিল হয়, গতিকে সেই তত্ত্ববিলাক যদি তুমি সোমোৱাই দিব পাৰা তেতিয়াহ'লে গুৰুত্ব পায় আচলতে প্ৰবন্ধটো, তোমাৰ প্ৰবন্ধটো মানে আকৰ্ষণ কৰিব সম্পাদকক, আৰু সম্পাদকে সেই প্ৰবন্ধটো প্ৰকাশ কৰিবলৈ মানে ঠিক কৰি ল'ব লগে লগে। আৰু এনেকুৱা কিছুমান লিখনি থাকে যিবিলাক অকল এঘণ্টাৰ বাবে বা এদিনৰ কাৰণে চলি যায় আৰু, আৰু কিছুমান প্ৰবন্ধ থাকে একদম জীৱনজোৰা বা খুব দীৰ্ঘদিন ধৰি মানে প্ৰভাৱ পেলাই থাকিব পাৰে। এতিয়া তুমি কোনটো কেনেকুৱা লেখা তুমি লিখিবা, হয় নাই? মইতো ভাবো তোমালোকে মানে মই ভাবো বুলি নহয়, বহুতে এইটো জীৱনজোৰা প্ৰভাৱ পেলাব পৰা তেনেকুৱা প্ৰবন্ধ লিখিব পাৰিলে ভাল, হয় নাই? কিছুমান অকল মানে মুখ ৰোচক টাইপৰ, কিছুমান আলোচনীও আছে তেনেকুৱা দেই, অকল মানে আৰু আনন্দ দিবৰ কাৰণে তেনেকুৱা আছে আলোচনী, সেইবোৰ মই ইয়াত নাম চান ক'ব বিচৰা নাই, সেনেকুৱা আলোচনী নপঢ়ো আচলতে মই, সেইবোৰ ক'বলৈ বেয়া, কিন্তু কিছুমান থাকে আলোচনী অকল মুখ ৰোচক টাইপৰ, অকল খন্তেকীয়া আনন্দৰ কাৰণে আছে, ঢেৰ আছে তেনেকুৱা। কিছুমান খুব ছিৰিয়াছ আলোচনী আছে, আৰু মই তোমালোকক ছাজেষ্ট কৰোঁ ছিৰিয়াছ আলোচনীবিলাকতে বা তেনেকুৱা ছিৰিয়াছ কাকত আলোচনীতে তোমাৰ পঠোৱাটো ভাল আচলতে। আৰু আমি আমাৰ গোটেই আলোচনাবোৰ সেইবিলাককহে সামৰি লৈছোঁ। মন কৰিবলগীয়া আৰু কথা যে, যেতিয়া তুমি নিজাকে এটা প্ৰবন্ধ লিখিবা, যে তুমি আচলতে সাংবাদিক নহয়, যদি কোনোবাই সাংবাদিক হৈছা তেতিয়া সাংবাদিক হিচাপে লেখাটো বেলেগ আৰু প্ৰবন্ধকাৰ হিচাপে লেখাটো বেলেগ। কিছুমান সাংবাদিকো আছে প্ৰবন্ধকাৰ হিচাপে তেওঁলোক বেছি পপুলাৰ হয়, আৰু কিছুমান প্ৰবন্ধকাৰ আছে সাংবাদিকৰ নিচিনা লিখে,
কিন্তু মই ভাবো যে প্ৰবন্ধকাৰ এজনে সাংবাদিকৰ নিচিনা হ'ব নালাগে। সাংবাদিক কেনেকুৱা তোমালোকে জানা, সাংবাদিক মানে মই বেয়া অৰ্থত কোৱা নাই, সাংবাদিকবিলাকে খবৰটো বেছিকে দিয়ে, হয় নাই, বেছিভাগে খবৰটো খবৰ আকাৰে লিখে আচলতে, আৰু কি চলি আছে সেইটোহে লিখে, কিয় চলি আছে বা কেনেকৈ চলি আছে সেইবিলাক ইমান বেছি তেওঁলোকে মন নিদিয়ে, মানে এটা বৰ্ণনামূলক হয় তেওঁলোকৰ কথাবোৰ, তত্ত্ব চত্ত্ব কথাবোৰ ইমান বেছি নাহে তেওঁলোকৰ। গতিকে মন কৰিব লাগিব যে ইফ ইউ আৰ এ আৰ্টিকল ৰাইটাৰ, তুমি যদি ৰাইটাৰ হোৱা তেতিয়াহ'লে তুমি সাংবাদিক নহয় বুলি তুমি নিজকে বুজি ল'ব লাগিব কথাটো। আৰু লেখনিৰ দ্বাৰা তুমি কি দায়িত্ব পালন কৰিব বিচাৰিছা এই কথাটো থাকিব। হ্যাঁ, এইবোৰ আচলতে বয়স বঢ়াৰ লগে লগে এইবোৰ বস্তু বেছিকে হৈ আহে, তোমাৰ এটা দায়িত্ববোধ আহি যাব, তুমি যি টি কথা লিখিব নোৱাৰিবা এটা সময়ত, বুজি পাইছানে? এতিয়া যিবোৰ কথা লিখা একেখিনি কথাকে তুমি বয়স বাঢ়িলে তোমাৰ তোমাৰ মনটোও তোমাক মানে তোমাৰ বিবেকেও তোমাক পাৰ্মিশ্যন নিদিব আৰু সমাজেও তোমাৰ তেনেকুৱা বস্তু নিবিচাৰিব, তেনেকুৱা এটা দায়িত্ব কিছুমান আহি পৰে। চ' তুমি তুমি তাৰে কেনেকুৱা দায়িত্ব ল'বা, তুমি সেই দায়িত্বটো তুমি নিৰ্ধাৰণ কৰি ল'ব লাগিব। তুমি লেখক হিচাপে লিখিছা নে মানুহ হিচাপে লিখিছা, এই দায়িত্বটো এইটোৱে কথাটো। কিছুমানে অকল লেখক হিচাপেহে লিখি থাকে, কিছুমানে মানুহ হিচাপে তাৰমানে মানুহৰ কাৰণে সমাজৰ কাৰণে লিখে কিছুমানে। চ' মই ভাবো প্ৰবন্ধ এটা প্ৰকাশ কৰাৰ ক্ষেত্ৰত এই মানুহৰ কাৰণে লিখা যায়, এই মানুহৰ কাৰণে লিখাটোৱে বেছি গুৰুত্ব পায়। আৰু সমাজৰ প্ৰতি কিমান উৎসৰ্গিত, প্ৰতিশ্ৰুতিবদ্ধ, এই কথাবোৰো সম্পাদকে তোমাৰ যেতিয়া প্ৰবন্ধটো পঢ়ে প্ৰকাশ কৰাৰ আগতে গম পাই যায় তুমি কিমান প্ৰতিশ্ৰুতিবদ্ধ আৰু কিমান উৎসৰ্গিত, মানে এই লেখাৰ দ্বাৰা সমাজৰ প্ৰতি তোমাৰ মানে উৎসৰ্গা কিমান, এই কথাবোৰ ওলাই পৰে একচুৱেলি প্ৰবন্ধটোত। এই কথাবোৰ চায় দেই সম্পাদকবিলাকে, তুমি কিমান ছেক্ৰিফাইচ কৰিব বিচাৰিছা ওলাই পৰে তোমাৰ লিখনিটোত, আৰু তুমি কিমান প্ৰতিশ্ৰুতিবদ্ধ, এক কথাত তুমি কিমান অংগীকাৰবদ্ধ, মানে এই গোটেই কথাখিনি যদি আমি একে কথাত কওঁ তুমি কিমান কমিটেড হয় সমাজৰ প্ৰতি, তুমি কিমান অংগীকাৰ হয়। আমি যে কৈছিলো কিয় লিখে মানুহে অংগীকাৰবদ্ধ হয় কাৰণে লিখে, গতিকে এই অংগীকাৰবদ্ধ কিমান হয় তুমি তোমাৰ সম্পাদকে গম পাই যায় লেখাবিলাক পঢ়িলেই। তোমাৰ লিখনিটোৱে নতুন পঢ়ুৱৈ সৃষ্টি কৰাৰ সম্ভাৱনা কিমান, এই কথাটো বহুত গুৰুত্বপূৰ্ণ সম্পাদকবিলাকৰ কাৰণে, আলোচনী সম্পাদকে হওক বা বাতৰি কাকতৰ সম্পাদকেই হওক। এনে তেওঁলোকৰ কিছুমান ৰেগুলাৰ কিছুমান ৰাইটাৰ থাকে, সেই ৰেগুলাৰ ৰাইটাৰ খিনি সেই ৰেগুলাৰ যিখিনি পঢ়ুৱৈ যিখিনি পাঠক সেই পাঠকখিনিকেহে সেই পাঠকখিনিকেহে সামৰি থাকে। তেতিয়া তুমি প্ৰবন্ধ এটা লিখিবা, আমি ধৰি লৈছো নহয় তুমি ইয়াত তোমাক ইয়াত কোনো সম্পাদকে চিনি নাপায় আৰু আগতে কোৱাও নাই, আমি তেনেকে ধৰি লৈছোতো, লিখিবলৈ কোৱা নাই তোমাক, তুমি নিজাকে লিখি দিছা সেইটোহে আমি ধৰি লৈছোতো। গতিকে তোমাৰ লিখনিটোৱে তোমাৰ প্ৰবন্ধটোৱে নতুনকৈ পঢ়ুৱৈ সৃষ্টি কৰাৰ সম্ভাৱনা আছেনে নাই, যদি আছে তেতিয়াতো ডেফিনেটলি প্ৰকাশ কৰিবই, বুজি পাইছ না? কাৰণ নতুন পঢ়ুৱৈ সৃষ্টি কৰা মানে কি, নতুন পাঠক সৃষ্টি কৰা মানে কি, তেওঁলোকৰো আলোচনী এজন পঢ়ুৱৈয়ে নতুনকে সৃষ্টি কৰিব পাৰিলেও তোমাৰ লিখনিটোৱে সেই আলোচনীখনৰ এখন আৰু এটা কপি বিক্ৰী হ'ব, হয় নাই, বা সেই কাকতখনৰ বিক্ৰী এটা বাঢ়িব, এই কথাবোৰ তেওঁলোকে চায়। নতুন পঢ়ুৱৈ সৃষ্টি কৰিব মানে নতুন পঢ়ুৱৈ সৃষ্টি কৰিবৰ কাৰণে কি, তুমি ইউনিক ইউনিক ষ্টাইল হ'ব লাগিব, তোমাৰ এটা ইউনিক কথা কিছুমান তুমি লিখিব পাৰিব লাগিব। এতিয়া আহিছো আমি আন লেখাৰ প্ৰসংগৰ প্ৰতিক্ৰিয়া হিচাপে লিখিব বিচাৰিছা নেকি, মনে মনে আছে বোলে ধৰি লৈছো যে তোমালোকে মাতবোৰ সকলোৱে শুনি আছা কিজানি, মাতটো মোৰ শুনি আছা নে? ঠিকে আছে নহলে দেই, মই এনে সুধি লৈছো মানে মই মাতটো এতিয়া অলপমান ডাউন হৈ গৈ আছেতো সেইকাৰণে মই সুধি লৈছো। এতিয়া মই আহিছো যে আন লেখাৰ বেলেগে লিখিছে ইতিমধ্যে সেই লেখাটোৰ প্ৰসংগত আনি তুমি লিখিব বিচাৰিছা নেকি, তেতিয়াহ'লে তুমি কি কৰিব লাগিব, মানে আনে লেখা প্ৰবন্ধৰ প্ৰসংগ লৈ তুমি প্ৰবন্ধ এটা লিখিব বিচাৰিছা বা ৰেছপঞ্চ এটা দিব বিচাৰিছা, তেতিয়াহ'লে তুমি কি কৰিব লাগিব। প্ৰথম কথা হ'ল তুমি লেখাটো পুংখানুপুংখভাৱে পঢ়িব লাগিব বাৰে বাৰে, তাৰমানে কি
লেখকে কি ক'ব বিচাৰিছে সেইটো তুমি স্পষ্টভাৱে ধৰিব পাৰিব লাগিব, নহ'লে পিছত নিজে লাজ খাব লাগিব, হয় নাই? লেখকে ক'ব খুজিছিলে কিবা এটা, মানে কিবা এটা কৈছে, তুমি সেইটো ভালকে বুজিয়ে নাপালা, এনেকে ৰেছপন্স এটা দিলা, সম্পাদকেও তেনেকে আলোচনীখনত বা বাতৰি কাকতখনত, আকৌ বা তুমি বুজিয়ে পোৱা নাই বুলি তেনেকে লিখি দিলে যেনিবা, তেতিয়া লাজ কাৰ লাগিব? সম্পাদকৰতো ইমান বেছি লাজ নালাগে, হয় নাই? যিয়ে তুমি যে ৰেছপন্স দিলা, তোমাৰ তোমাৰহে লাজ লাগিব বেছিকৈ, বুজি পাইছানে? সেইকাৰণে লেখকে কি ক'ব বিচাৰিছে সেইটো বুজি পাবলৈ, মানে বুজিব লাগিব প্ৰথমতে। এইটো বেছি চেলেঞ্জিং হয়, এই যে আমাৰ আগত আমি আলোচনা কৰিলো যে তুমি নিজাকৈ প্ৰবন্ধ এটা লিখিব বিচাৰিছা, আৰু এই যে এতিয়া ক'লো প্ৰতিক্ৰিয়া হিচাপে লিখিব বিচাৰিছা, এই প্ৰতিক্ৰিয়া হিচাপে লিখিব বিচৰাটোত বেছি মানে চেলেঞ্জিং কথা এইটো। তাৰমানে তুমি প্ৰতিক্ৰিয়া হিচাপে, প্ৰতিক্ৰিয়াটো তোমাৰ সপক্ষে বিপক্ষে হ'ব পাৰে, সপক্ষে হলেও বা বিপক্ষে হওক, এইটো চেলেঞ্জিং হয়। সপক্ষে হলে নিশ্চয় তুমি তেওঁ লেখাতকে আৰু অলপ কিবা এডিশ্যন দিব বিচাৰিছা, বিপক্ষে হলে হয়তো তুমি তেওঁৰ প্ৰতিটো বাক্য, তেওঁৰ পইণ্ট বিলাক তুমি কাটিব বিচাৰিছা, এই কথাবোৰ থাকিব। গতিকে ইয়াতে তোমাৰ বৌদ্ধিক পৰিচয়টো ওলাই পৰিব, মানে তুমি আনে লেখা লেখাটোৰ বুজিব পাৰিছা নে নাই, মানে ধৰিব পাৰিছে নে নাই, তেওঁ কি ক'ব বিচাৰিছে আচলতে কথাবিলাক। বৌদ্ধিক এই মানুহবিলাক, মানে লেখক মানুহবিলাক আচলতে অলপমান ইণ্টেলেকচুৱেল, এইকাৰণে কয় যে যিটো কথা কৈ আছে অৰ্থটো অলপ বেলেগ ধৰণৰো হ'ব পাৰে, বুজি পাইছানে? সেইকাৰণে সেইটো বুজি পাব লাগিব সেই প্ৰবন্ধটো আগতে। ইয়াতে তোমাৰ বৌদ্ধিক পৰিচয় আহিব। লেখাটো তুমি এতিয়া সমৰ্থন কৰিছা নে নাই, এই কথাটো আহিব। সমৰ্থন কৰিছা, আৰু যদি কৰিছা কোনবোৰ কথাত কৰিছা সেইবোৰ তুমি আইডেণ্টিফাই কৰি ল'ব লাগিব। এই যে সমৰ্থন কৰিছা, কিয় কৰিছা, সেইবোৰ কথা তুমি লিখিব লাগিব। আৰু তুমি সমৰ্থন কৰি ইয়াত নতুনত্ব কি দিব বিচাৰিছা, সেই কথাটো থাকিব। অকল সমৰ্থন কৰিছা, ইয়াতো মই সমৰ্থন জনাইছো, এই কথাটোতো সমৰ্থন জনাইছো অমুক নামৰ আপোনাৰ প্ৰবন্ধটোত, তেনেকে যদি লিখি দিয়া নহয় তেতিয়াতো কেনেকে প্ৰকাশ কৰিব এইটো সম্পাদকে, নকৰে নহয়? তুমি যদি গোটেইখিনি সমৰ্থনেই কৰিছা আৰু সমৰ্থন কৰিছাই যদি গোটেইখিনি, আৰু সেইখিনি কথাকে যদি তুমি আকৌ প্ৰবন্ধ এটা লিখি সম্পাদকলৈ পঠাই দিয়া, তেওঁ প্ৰকাশ কৰাৰ কোনো যুক্তিয়েই নাই। সকলোকে যদি সমৰ্থনে কৰিছা, লিখাৰ কোনো যুক্তি নাই, মানে লিখাৰো যুক্তি নাই, পঠোৱাৰো কোনো যুক্তি নাই। তাত নতুনত্ব থাকিব লাগিব তুমি সমৰ্থনটোত, তুমি যে সমৰ্থন কৰিছা। আৰু যদি সমৰ্থন কৰা নাই, কোনবোৰ কথাত সমৰ্থন কৰা নাই সেইখিনি তুমি উল্লেখ কৰিব লাগিব। আটাইতকৈ গুৰুত্বপূৰ্ণ, কিয় সমৰ্থন কৰা নাই সেইখিনি তুমি যুক্তিসংগতভাৱে, তথ্য সহকাৰে, আৱেগবৰ্জিতভাৱে তুমি সেইবোৰ লিখিব পাৰিব লাগিব। মই ইয়াত দুটামান মই নিজৰ লেখাৰে এটা উদাহৰণ দিছো। এটা এইটো যেনিবা মই নিজাকে লিখা প্ৰবন্ধ, আনৰ প্ৰসংগত নহয়, ধৰি লোৱা মই ইয়াত এটা মই উদাহৰণ হিচাপেহে লৈছো। ইয়াত কি বস্তু সোমাই আছে মই সেইটো ক'ব বিচাৰিছো। ইয়াত কেইবাটাও বস্তু সোমাই আছে, ইয়াত থিয়ৰি এটাও সোমাই আছে, সংকটৰ দিশে ভাৰতৰ অৰ্থনীতি বুলি যে লিখিছো, ইয়াত ইকনমিক্সৰ থিয়ৰি সোমাই আছে আচলতে এটা। আৰু থিয়ৰিটো জটিল থিয়ৰি হয়, এই থিয়ৰিবিলাক আমি ছেকেণ্ড ছেমিষ্টাৰ বা ফৰ্থ ছেমিষ্টাৰ এইবিলাকত আমি পঢ়াওঁ মেক্ৰ ইকনমিক্সৰ, কিন্তু যেনেকে আমি পঢ়াওঁ ডায়েগ্ৰাম আকাৰে, সেইবোৰ কথা ইয়াত যদি লিখি দিওঁ সম্পাদকে এনেও প্ৰকাশ নকৰোঁ। ডায়েগ্ৰাম চায়গ্ৰাম কথাবোৰ, ইকনমিক্সৰ এই ডায়েগ্ৰাম চায়গ্ৰাম কথাবোৰতো চবে বুজি নাপাব, গতিকে ইয়াত তত্ত্বটো কিন্তু, ইয়াত তত্ত্বটো কিন্তু ইয়াত মানে তত্ত্ব হিচাপে মই আলোচনা কৰাই নাই। গোটেই ইম্পেৰিকেলি মানে যিমান তথ্য আছে, মানে যিখিনি আমি তথ্য পাইছো, যিখিনি ট্ৰু তথ্য মানে ফেক্ট, যিখিনি সেই ফেক্টখিনিক, এই ফেক্টখিনিক আলোচনা কৰোঁতে একচুৱেলি তত্ত্বটোক ষ্ট্ৰাকচাৰ হিচাপে লৈয়ে, মানে থিয়ৰিটোক লৈয়ে ইয়াক গোটেই আলোচনাখিনি কৰা হৈছে ইয়াত। কিন্তু যিসকলে ইকনমিক্স পঢ়িছে তেওঁলোকেহে সেই থিয়ৰি কথাটো ধৰিব পাৰিব ইয়াত। যিলোকে ইকনমিক্স পঢ়া নাই কিন্তু ইকনমিক্স নপঢ়া কিয় বস্তুটো বুজিব পাৰিব, কিন্তু থিয়ৰি যে আছে সেই থিয়ৰিটো গম নাপাব পাৰে। কিন্তু সম্পাদকবিলাকে এইবিলাক বুজি পায় আচলতে, সম্পাদকবিলাকে ধৰিব পাৰে, তেওঁলোকে সেই তত্ত্ববিলাক, সম্পাদকবিলাকে আচলতে মাল্টি ডিচিপ্লিনেৰী হয়তো, বহুত কথা তেওঁলোকে জানে আচলতে, জানিবলগীয়া হয়ো, গতিকে তেওঁলোকে কিছু গম পায়, আৰু ভাগ ভাগ থাকে তেওঁলোকৰ মানুহ, কিছুমান মানুহ যদি ইকনমিক্সৰ লয়, কিছুমান ফিজিক্সৰো ল'ব পাৰে, কিছুমান ছায়েন্সৰ লয়, তেনেকুৱা বেলেগ মানে কেমেষ্ট্ৰি টাইপৰ, চ' তেনেকুৱা টাইপৰ। এতিয়া অৰ্থনীতি সম্পৰ্কেও গ'লে হয়তো বেলেগ বেলেগ এটা সহকাৰী সম্পাদক পঢ়িবলৈ দিয়ে, সেইটো কিবা তত্ত্ব আছে নেকি, তেনেকে আলোচনা কৰে তেওঁলোকে।
কিন্তু ইয়াত যিখিনি কথা লিখা হৈছে মানে তত্ত্ব এটাক, তত্ত্ব এটাক লৈ লিখা হৈছে আচলতে, কিন্তু ইয়াত তত্ত্বটো নাই বুলিয়ে বহুতে ধৰি ল'ব ইয়াত। ই এটা ক্ষুদ্ৰ বিত্তীয় প্ৰতিষ্ঠান আৰু গ্ৰাম্য অৰ্থনীতি, ইয়াত তত্ত্ব কম আছে, তত্ত্ব কম আছে, কিন্তু ইয়াত মানে ক্ষেত্ৰভিত্তিক এইটো এটা অধ্যয়ন, মানে এইটো সার্ভে করে লেখা হয়েছে প্রবন্ধটো। গতিকে সার্ভে করে লেখা প্রবন্ধবিলাক কি হয়, এইবিলাক ইউনিক হয় আসলতে, প্রতিটো সার্ভে করা প্রবন্ধই ইউনিক হয়। গতিকে এনেকুৱা ইয়াত ইউনিকটো, ইয়াত থিওরি যদিও নাই, যেটো ইউনিকনেস, যেটো প্রবন্ধটোর ইউনিকনেস মিন্স, এইটো এইবিলাক আসলতে গবেষণা গবেষকবিলাকে এনেকুৱা করে, মানে তথ্যভিত্তিক কিবা ক্ষেত্রভিত্তিক অধ্যয়ন করে। পরে লেখে বহুতে, মই সময় পাওঁতে আমাৰ গুৰুত্ব যে এই এই তোমাৰ এই প্ৰশ্নটো লোৱা নাই, অসম বিধানৰ কথা শুনা হৈছিলে। দেৱব্ৰত শইকীয়াই মোলৈ ৰাতিপুৱাই ফোন কৰিছিলে যিদিনা প্ৰকাশ পাইছিলে, উন্নতি লৈছিলে, এইটো মই ক'ব পাৰিম নাই বিধানসভাত বুলি। বোলো ক'ব পাৰিব, নামটো নল'ব আৰু, মই যিহেতু চৰকাৰী চাকৰি কৰি আছো সেইকাৰণে নামটো নল'ব বুলি কৈ দিলো। কিন্তু এইটো এনেকুৱা ধৰণৰ গুৰুত্ব পায় কিছুমানে কেতিয়াবা কেতিয়াবা প্ৰবন্ধবিলাক, মানে ক্ষেত্ৰভিত্তিক হৈছে কাৰণে তেনেকুৱা গুৰুত্ব পাইছিলে। ই এটা সংকীৰ্ণ ৰাষ্ট্ৰীয়তাবাদ আৰু জনজাতীয় সমাজ, ইয়াত যিটো নেশ্যনেলিজিম, নেৰো নেশ্যনেলিজিম, এই কথাটো থিওৰি আছে ইয়াত। এই থিওৰিটো প্ৰথমতে আলোচনা কৰিছে, মানে নেশ্যনেলিজিম মানে ৰাষ্ট্ৰীয়তাবাদ মানে কি, আকৌ সংকীৰ্ণ ৰাষ্ট্ৰীয়তাবাদ মানে কি, এই কথাবোৰ ইয়াত সোমোৱাই দিয়া হৈছে। জনজাতীয় সমাজবিলাকৰ ওপৰত মানে কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলাব পাৰে, এইবোৰ কথা তথ্য সহকাৰে ইয়াত আলোচনা কৰা হৈছিলে। গতিকে গুৰুত্ব পায় আচলতে এনেকুৱা প্ৰবন্ধবিলাকে, এইবোৰ একদম মূল মূল প্ৰবন্ধ, বাতৰি কাকতৰ মূল জেগাত স্থান পায় এনেকুৱা প্ৰবন্ধবিলাক। এইটো নিয়মীয়া বাৰ্তাত প্ৰকাশ পাইছিলে, যোগৰ অৰ্থনৈতিক দৃষ্টিকোণ বুলি, যোগ যোগ যিটো, এই যোগটো বহুতে শাৰীৰিক আৰু আধ্যাত্মিক বুলি কৈ থাকে নহয়, আধ্যাত্মিক শক্তি দিয়ে, আধ্যাত্মিকভাৱে ভাল, শৰীৰ মন উজ্জ্বল কৰি ৰাখে, এইবিলাক কথা এইবিলাক চবেই জানেই হয় নাই। কিন্তু ইয়াৰ যে ইকনমিক কিছুমান এংগেল আছে, সেই এংগেল বিলাক কৰা হৈছিলে ইয়াত, হয় নাই? যোগক, যোগ যে এটা ব্ৰেণ্ড হৈ, যোগটো এটা ব্ৰেণ্ড হৈ পৰিছে, হয় নাই? ৰামদেৱ এটা ব্ৰেণ্ড, যোগক লৈয়ে ব্ৰেণ্ড, হয় নাই? আৰু বাহিৰতো তেনেকুৱা কিছুমান মানুহ আছে, শিল্পা শেট্টি, হয় নাই? ব্ৰেণ্ড, যোগ ব্ৰেণ্ড। তাৰপিছত ব্যৱসায়, ইয়াত যে এটা ব্যৱসায় জড়িত হৈ আছে, এই ব্ৰেণ্ড ব্ৰেণ্ড হোৱাটো এটা ব্যৱসায়, ইয়াৰ লগত জড়িত কিছুমান ভিডিঅ' চিডি এনেকুৱা কোম্পানী কিছুমান গঢ়ি উঠিছে, সেনেকুৱা কোম্পানীৰ যেনিবা ঔষধ কিনি কি, সেনেকুৱা কোম্পানীৰ যেনিবা ঔষধ নহয় একচুৱেলি, যোগ যোগ কৰিলেতো বেমাৰ নহয় বুলিয়ে কয়, পাতি যিটো যোগ যোগ কৰিবলৈ যিটো পাতি দৰকাৰ হয়, হয় নাই? সেই পাতিটো এইটো কোম্পানীৰ পৰা কিনিলেহে যোগাসনটো ভাল হয় বুলি তেনেকুৱা কিছুমান এডভাৰ্টাইজমেণ্ট কিবা কিবি দি থাকে নহয়। চ' সেইটো এটা ব্যৱসায় হয়, এইটো এটা ইকনমিক এংগেল হয় যোগৰ। চ' এনেকুৱা কিছুমান কথা আলোচনা কৰা হৈছিলে ইয়াত। এইটো হ'ল আনৰ লেখাৰ আঁত ধৰি যিটো লেখা প্ৰবন্ধ এটা, এইটো পষ্ট ট্ৰুথ, পষ্ট ট্ৰুথৰ ওপৰত ডক্টৰ অখিল ৰঞ্জন দত্তই লিখিছিলে এটা প্ৰবন্ধ এটা, তাৰ পিছতে প্ৰতিক্ৰিয়া হিচাপে সমৰ্থন কৰি, মানে পজিটিভ যিটো সমৰ্থন এটা জনাই ৰিদীপ খনিকৰে লিখিছিলে আমাৰ অসমত। কিন্তু দুয়োজনৰ কিছুমান ডিফেক্ট দেখা পাইছিলোঁ মই, সেই ডিফেক্টটো উলিয়াই দিবৰ কাৰণে এই প্ৰবন্ধটো লিখা হৈছে। তাৰমানে তেওঁলোকে যিবিলাক উদাহৰণ দিছিলে, সেই উদাহৰণবিলাক বেছিভাগেই তাৰমানে প্ৰস্তুত নহয়েই, হ্যাঁ, প্ৰস্তুত নোহোৱা কিছুমান উদাহৰণকো সময় সময় দিছিলে, এইবিলাক যে প্ৰস্তুত নহয় সেইবোৰ ইয়াত দেখুৱাই দিয়া হৈছে, আৰু কিয় প্ৰস্তুত নহয় সেইবোৰো লিখি দিয়া হৈছে। তো এনেকুৱা কিছুমান কথা
আলোচনা কৰা হৈছিলে ইয়াত। আৰু ইয়াত দুটা লেখা, সৰু সৰু লেখা দুটা, এই বিত্তীয় স্বাক্ষৰতা এইটো নিয়মীয়া বাৰ্তাত আছিলে, আৰু সামাজিক জীৱন আৰু নতুন প্ৰজন্ম বেলেগ এজনে লিখিছিলে। বিত্তীয় স্বাক্ষৰতা সম্পৰ্কত সুৰজিৎ কুমাৰ ভাগৱতীয়ে লিখিছিলে, এই প্ৰতিক্ৰিয়া হিচাপে লিখিছিলোঁ এইবিলাক। আৰু এই বিত্তীয় স্বাক্ষৰতা সম্পৰ্কীয় চাঞ্চতে মানে কেতিয়াবা কি হয়, মই যিটো অনুষ্ঠানত আছো মানে মোৰ যিটো ইণ্টেনশ্যনটো, এই যে বিত্তীয় স্বাক্ষৰতা মই যে কৈছিলোঁ ইণ্টেনশ্যন বস্তুটো থাকে, কেতিয়াবা বিত্তীয় স্বাক্ষৰতা সম্পৰ্কীয় এটা ৱৰ্কশ্বপ এটা হৈছিলে আমাৰ কলেজত, সেই ৱৰ্কশ্বপটো আমাৰ তাতো যে এনেকুৱা কাম কৰোঁ সেইটো মোৰ আছিলে ইণ্টেনশ্যন। সেই ইণ্টেনশ্যনটো দেখুৱাবৰ কাৰণে, সেই ইণ্টেনশ্যনটো দেখুৱাবৰ মোৰ এটা মন আছিলে, সেইটো ইণ্টেনশ্যনটো দেখুৱাবৰ কাৰণে এনেকুৱা মই এটা প্ৰতিক্ৰিয়া লিখিছিলোঁ। এইটো ওপৰৰখিনি কথা ঠিকে আছে বাৰু, কিন্তু লাষ্টৰ যিখিনি পেৰেগ্ৰাফ, লাষ্টৰ যিটো পেৰেগ্ৰাফ, সেই পেৰেগ্ৰাফটোত আমাৰ এইচপিবি গাৰ্লছ কলেজৰ কথা আছে ইয়াত। মানে ইণ্টেনশ্যনটো মোৰ সেইটো, কিন্তু সেই ইণ্টেনশ্যনটো মই কণ্টেণ্টত কমকে গুৰুত্বটো দিছো, কিন্তু তাতে কথাখিনি মানে মোৰ ইণ্টেনশ্যনটো যে আছে সেইটো সম্পাদকে নিশ্চয় বুজি পাইছে, আৰু কিন্তু কণ্টেণ্টটো বেছি আছে কাৰণে তেওঁ প্ৰকাশ নিশ্চয় কৰিছে। আৰু সামাজিক জীৱন আৰু নতুন প্ৰজন্ম সম্পৰ্কীয় লেখা এটা লিখিছিলে শৈলেন ভৰালী নামৰ এজন প্ৰখ্যাত লেখকে, প্ৰখ্যাতে এতিয়া। তাত মানে কি হয়, কিছুমান কথা নতুন প্ৰজন্মক বহুত বেছি গুৰুত্ব মানে কি বদনাম এটা দিয়ে যে সামাজিক জীৱন নোহোৱা হৈ গল নতুন প্ৰজন্ম, মানে তোমালোকৰ কথা কৈছে আৰু, আমিতো এতিয়া নতুনে নে পুৰণি আমি দুয়োটাতো নহয়, আমাৰ সুনীল ছাৰেই হওক বা অৰুণিমা বাইদেৱেই হওক, আমি মাজত আছো এতিয়া, নতুনো নহয় পুৰণিও নহয়, বয়স বঢ়াৰ লগে লগে আমি পুৰণি ফালে যাই আছো বাৰু, কিন্তু সেইটোও কথা আছে, এইবিলাক তুলনামূলক কথা আহে, কিছুমান বহুত বয়স হলেও নতুন প্ৰজন্মই হৈ থাকে কিছুমান মানুহে, আৰু বহুত একদম কম বয়সীয়া মানুহে পুৰণি প্ৰজন্মৰ নিচিনা হৈ থাকে কিছুমান। চ' ইয়াত সেই নতুন প্ৰজন্ম পুৰণি প্ৰজন্ম সেই কথাবোৰত মানে পুৰণি প্ৰজন্ম বেছি সামাজিক আছিলে, নতুন প্ৰজন্ম কম সামাজিক হ'ল, তেনেকুৱা কথা এটা লিখিছিলে তেওঁ, সেইবোৰ কথা মানে কটা হৈছে একচুৱেলি ইয়াত। চ' তেনেকুৱাকে লিখা হৈছিলে, কেইটামান উদাহৰণ দিলোঁ মই। দিছ ইজ দ্য লাষ্ট স্লাইড। এতিয়া কোনে লিখিব পাৰে সেইটো বেছি গুৰুত্বপূৰ্ণ দেই, বহুতখিনি কথা আমি আলোচনা কৰিলোঁ, কিন্তু লিখিব পাৰে কোনে, ভাল পঢ়ুৱেহে ভাল লিখিব পাৰে দেই, ভালটো মই অলপ কমাৰ ভিতৰত ৰাখিছোঁ। প্ৰথমতে তাৰমানে ভাল পঢ়ুৱৈ হ'ব লাগিব, তেতিয়াহে ভাল লিখিব পাৰে। লিখিবতো চবেই পাৰে, লিখিব জানেও আজিকালি চবেও, কিন্তু ভাল লিখিব লাগিব, তুমি ভাল লিখিলেহে তোমাৰ কাকত আলোচনী সম্পাদকে প্ৰকাশ কৰিব তোমাৰ প্ৰবন্ধটো, গতিকে ভাল লিখিবৰ কাৰণে ভাল পঢ়ুৱৈ হ'ব লাগিব। এতিয়া ভাল পঢ়ুৱৈ কোন, মানে গুড ৰিডাৰ, হুইজ দ্য গুড ৰিডাৰ, হয় নাই, গুড ৰিডাৰ কোনোবা ক'ব পাৰিবানে, লাষ্ট মই ৰেচপঞ্চ বিচাৰিছো তোমালোকক, এনে জেনেৰেল আইডিয়া, ভাল পঢ়ুৱৈ কোন, পাঞ্চুৰিকা আছা নেকি, আছা যেন পাইছিলো মই, ভাল পঢ়ুৱৈ কোন, নেকি পাঞ্চুৰিকা আছা নে পাঞ্চুৰিকা? পাঞ্চুৰিকা বুলি নহয় কোনোবা এজন ক'লেও হ'ব, ভাল পঢ়ুৱৈ কোননো, এনে মৃগাক্ষী, জেনেৰেল আইডিয়া, মৃগাক্ষী আছা নে মৃগাক্ষী কৃষ্ণামণি? হুই ইজ এ গুড রিডার, মই কৈছো ভাল পঢ়ুৱৈ হলেহে ভাল লেখক হ'ব পাৰে, ভাল লিখিব পাৰে, লেখক লেখকটো বাৰু বহুত পিছত আহে, লিখিব পাৰে ভাল। এতিয়া ভাল পঢ়ুৱৈ কোন, ভাল পঢ়ুৱৈ আৰু সাধাৰণ পঢ়ুৱৈ দুটা ভাগ মানে ইয়াত কথাটো, এতিয়া সাধাৰণ পঢ়ুৱৈ কোন, ভাল পঢ়ুৱৈ কোন, ছাৰ ভাল পঢ়ুৱৈ, ছাৰ মোৰ মাতটো শুনা পাইছেনে? শুনিছো শুনিছো, ছাৰ ভাল পঢ়ুৱৈ সেইসকলে যোনসকলে মানে ধৰক যিকোনো সময়ৰ কামৰ পৰা যেতিয়া আজৰি পায় তেওঁলোকে সেইখিনি সময় বিভিন্ন ধৰণৰ কামত খৰচ নকৰি তেওঁলোকে যিকোনো এখন গ্ৰন্থ পঢ়ে, বা সেই পঢ়াৰ পৰা যিখিনি তেওঁলোকে উপকৃত হয় সেইখিনি তেওঁলোকে লিখাখিনিৰ ক্ষেত্ৰত খটুৱাবলৈ চেষ্টা কৰে। সেইটো হয়, ইয়াত আমি ভাল পঢ়ুৱৈ বুলি কওঁতে আছে নহয় এনেকুৱা কিছুমান মানুহ কিতাপ কিনিছে, হয় নাই, ওপৰে ওপৰে পঢ়ি থৈ দিলে কিতাপখন, আৰু
মানে পঢ়িবলৈ সময় নাই বুলি কয় যে, সময় কম, কেইদিনমান পঢ়িবই পৰা নাই, এনেকে কয় নহয় কিছুমান, হয় নাই? হি ইজ নট এ গুড রিডার একচুয়ালি। হয় স্যার, যিবোৰ মানুহে কয় পঢ়িবলৈ সময় পোৱা নাই মই, তাৰমানে হি ইজ নট কমিটেড ইন রিডিং অর স্টাডি, পঢ়াত তেওঁৰ মানে ইমান বেছি মানে অংগীকারবদ্ধ নহয় তেওঁ পঢ়া শুনাত, পঢ়াত। গতিকে তেওঁক আমি ভাল পঢ়িবলৈ ভাল পঢ়িবলৈ নকম, মানে সময় নাই পঢ়িবলৈ। সেই সেই তেনেকুৱা মানুহবিলাকক আমি ভাল পঢ়িবলৈ সাধাৰণতে নকওঁ, সেইটো এটা কথা। আৰু ভাল পঢ়ুৱৈ সাধাৰণতে ভাল পঢ়ুৱৈবিলাক খুব এটা এটা শব্দ খৰচি মাৰি পঢ়িব, বাক্য এটা খৰচি মাৰি পঢ়িব, আৰু পঢ়াৰ সময়তে ভাবিব কথাবোৰ, তাৰপিছত টুকি থ'ব, হয় নাই? সেই টুকি যেতিয়া থ'ব, সেই টুকি থোৱা কথাখিনিয়ে যেতিয়া তেওঁ লিখিব, সেই কথাখিনিয়ে তেওঁক সহায় কৰিব, সেইটো এটা আমি ভাল পঢ়ুৱৈ বুলি কওঁ। আৰু যিবিলাক সাধাৰণ পঢ়ুৱৈ, সাধাৰণ পঢ়ুৱৈবিলাকে বেষ্ট চেলাৰ টাইপৰ কিতাপবোৰ বেছি পঢ়ে। এইবাৰ হয় নাই কিবা দেখিছিলে, লাইভ অফ এ ড্ৰাইভাৰ বহুত বিক্ৰী হ'ল, হয় নাই? বহুত মানুহে কিনিলে। সেইবিলাক মানে বেছিভাগ সেই সাধাৰণ পঢ়ুৱৈহে কিনিছে, মানে ভাল পঢ়ুৱৈ যিটো, ছিৰিয়াছ ৰিডাৰবিলাকে, ছিৰিয়াছ ৰিডাৰবিলাকে ইমান বেছি গুৰুত্ব নিদিয়ে তেনেকুৱাবিলাকক, বুজি পাইছেনে? যদি উপন্যাস হয় আৰু যদি বেলেগ কিতাপ হয় তেতিয়াহ'লে গুৰুত্ব দিয়ে, কিন্তু ভাল পঢ়ুৱৈবিলাকে, ভাল পঢ়ুৱৈবিলাকে সকলোবোৰ কিতাপকেই তেওঁ তেওঁ যিটো ডোমাইন, মানে যিটো বিষয়, সেই বিষয়টোত আয়ত্ত কৰিবৰ কাৰণে বেষ্ট চেলাৰে হওক বা লিষ্ট চেলাৰে হওক পঢ়িবই, বুজি পাইছা? সাধাৰণ পঢ়ুৱৈবিলাকে অকল বেষ্ট চেলাৰ টাইপৰ আৰু অলপ পপুলাৰ টাইপৰ কিতাপবিলাক পঢ়ে, বুজি পাইছানে? চ' ৰাইটাৰ ভাল লিখিবলৈ হ'লে তুমি বেষ্ট চেলাৰ আৰু লিষ্ট চেলাৰ গোটেইখিনিয়ে পঢ়ে, দিজ আৰ দ্য গুড ৰিডাৰ। আৰু পঢ়িবলৈ সময় নাই বুলি কোনোদিন নকয় ভাল ভাল পঢ়ুৱৈবিলাকে। এতিয়া তোমালোকে মন কৰিছেনে জানো, দিব্য ছাৰে কলেজত কিমান কাম কৰে আৰু কিমান ক্লাছ কৰে ছিৰিয়াছলি, তাৰপিছতো তেওঁ পঢ়ি থাকে। কেতিয়াবা তেওঁৰ পৰা কোনোবাই শুনিছে নেকি মই ক'ব নোৱাৰো, মই নিজে শুনা নাই এতিয়ালৈকে, ষ্টুডেণ্টে শুনিবও পাৰে, আমাৰ টিচাৰে হয়তো শুনা নাই, পঢ়িবলৈ সময় নোহোৱা হৈছে বুলি কোনোদিন শুনাই নাই মই কোৱা, হয়নে? আমাৰ অৰুণিমা বাইদেউ শুনিছে নেকি, দিব্য ছাৰে কেতিয়াবা কৈছে নেকি পঢ়া শুনা কৰিবলৈ সময় নাই পোৱা নাই নাই বুলি? নাই নাই কোনোদিন নাই কৰা, বহুত হি ইজ এ গুড গুড রিডার, গুড রিডার। তেওঁ দেখোন আজিকালি এতিয়াও, হয়নে, আমাৰ নাকৰ কামৰ কাৰণে 9টামান 10টামান বজালৈকে থাকেই, আৰু ৰাতিপুৱা 9টা বজাত ক্লাছ কৰিবলৈ আহেই। তাৰপিছততো কোৱা নাই তেওঁ যে পঢ়িবলৈ সময় নাই, আৰু সেই বুলি তেওঁ নহয়। চ' তেওঁ যে ভাল লিখে, ভাল লিখাৰ কাৰণটো হ'ল তেওঁ এজন গুড ৰিডাৰ, আৰু বেষ্ট চেলাৰ বুলি কথা নাই। আৰু এই সাধাৰণ পঢ়ুৱৈবিলাক বেছিভাগে আকৌ গ্ৰাহক, একচুৱেলি কিতাপৰ গ্ৰাহক, মানে কাষ্টমাৰ টাইপৰ হয়, তাৰে বহুত বেষ্ট চেলাৰ টাইপৰ আনি অলপ অলপ পঢ়ি থৈ দিলে, এইবিলাক কমপ্লিটো নপঢ়ে। কমপ্লিট নপঢ়িলে তেওঁলোককো আমি ভাল পঢ়ে বুলি নকওঁ, সাধাৰণ পঢ়ে বুলিও নকওঁ, তেওঁলোকক আমি কাষ্টমাৰ বুলি কওঁ, বুক বুক কাষ্টমাৰ, কিতাপৰ গ্ৰাহক। বেয়া বস্তু বুলি নাই কোৱা মই, প্ৰকাশকবিলাক উৎসাহ পায়। আৰু এটা কথা, পঢ়াৰ অভ্যাস নাথাকিলে নিলিখাই ভাল, এইটো মই মানে আজি গোটেই কথাখিনি যিমানখিনি আলোচনা কৰিলোঁ এই আলোচনাটোৰ মানে টেগলাইন বুলি ধৰি ল'বা পাৰা এইটো। যিবিলাক মানুহৰ পঢ়াৰ অভ্যাস নাই, তোমালোকৰ যদি পঢ়াৰ অভ্যাস নাই, নিলিখাই ভাল। নিলিখা মানে কি, মানে প্ৰবন্ধ পাতি, গল্প কবিতা এইবিলাক নিলিখাই ভাল, উপন্যাস এইবিলাক নিলিখাই ভাল যদি পঢ়াৰ অভ্যাস নাই। মানে কি হয়, তোমাৰ হয়তো অভিজ্ঞতা বহুত হ'ব পাৰে, সেই অভিজ্ঞতাবোৰ লিখিবৰ কাৰণেও তুমি পঢ়িব লাগিব, হয়নে? তেতিয়াহে লিখা বস্তুবোৰ আহিব। আৰু কোন পঢ়ে কোন নপঢ়ে, সম্পাদকসকলে এই লিখনিতে প্ৰকাশ পায়, মানে কি গম পাই যায়, বুজি পাইছানে? চ' পঢ়াৰ অভ্যাস নাথাকিলে নিলিখাই ভাল, গতিকে পঢ়িব লাগিব, মানে মূল কথাটো এইটোৱে, ইফ ইউ ৱান্ট টু বি এ ৰাইটাৰ ইউ হেভ টু ৰিড, তুমি পঢ়িবই লাগিব। বাইদেউ মই সামৰিলোঁ। অঁ ঠিক আছে।
ধন্যবাদ বিষ্ণু ধন্যবাদ কুমার, স্যার, থ্যাংক যাবা ইউ স্যার। অ খুব সুন্দরকৈ আজি আমাৰ ছাত্রীসকলক উপকৃত কৰিব পৰাকৈ ইমান সুন্দরকৈ সাবলীলভাৱে তেখেতে প্ৰবন্ধ লিখাৰ কৌশলসমূহ পুংখানুপুংখভাৱে বৰ্ণনা কৰিছে আৰু যথেষ্ট কষ্ট কৰি তেওঁ পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন কৰিছে। তেখেতক আন্তৰিক বাইদেউ ধন্যবাদ থেংক ইউ, জনাইছোঁ। থেংক ইউ দিয়াৰ আগতে কাৰোবাৰ যদি কিবা আলোচনা কৰিবলগা আছে বা কাৰোবাক ক'ব পাৰে পিছৰ অনুষ্ঠানটো কোনো সুনীলৰ মাতটো পৰিস্থিতি আছে কমকে শুনিছো বাৰু, সুনীলে ক'ব মানে খুজিছে। মানে ৰাভা ছাৰলৈতো থেংক ইউ বাৰু, কিন্তু কাৰোবাৰ যদি কিবা প্ৰশ্ন আছে বা আলোচনা কৰিব বিচাৰে ৰাভা ছাৰ মই আৰু এই এইটো বস্তু মই PDF বনাই শ্বেয়াৰ দি দিম সুনীল ছাৰক। হয় হয়। ছাৰ কোৱা। ছাৰ পাঠকৰ মাজত গুৰুত্ব লাভ কৰিব পৰাকৈ এটা লেখনিত কি কি দিশ মানে অন্তৰ্ভুক্ত কৰিব লাগে? পাঠকটো বিভিন্ন প্ৰকাৰৰ আছে নহয়, কিছুমান কিছুমান পাঠকটো অকল মুখ ৰচক টাইপৰ মানে একদম পাতলীয়া কথা কিছুমানে ভাল পায়, হয় নাই? এতিয়া তুমি তোমাৰ লক্ষ্যটো কি আচলতে লেখক লেখক হোৱাৰ, সেই কথাটো বহুত বেছি গুৰুত্ব পৰে। মানে তুমি পাঠকৰ কাৰণে লিখিব বিচাৰিছা তাৰমানে, হয় নাই? পাঠকটো তুমি নিৰ্বাচন কৰি লব, কেনেকুৱা কেনেকুৱা পাঠক তুমি পাঠকক তুমি টাৰ্গেট কৰি ল'ব বিচাৰিছা, সেই কথাটো আহি যাব তাৰমানে। তুমি যদি মহিলাসকলৰ মহিলা পাঠকক বেছি গুৰুত্ব দিম বুলি ভাবিছা, তেতিয়া মহিলা সম্পৰ্কীয় প্ৰবন্ধ পাতি তুমি প্ৰকাশ কৰিব লাগিব, হয় না? তুমি যদি ষ্টুডেণ্ট মানে হয় মানে মই বয়স অনুসৰি যদি ভাগ কৰি লওঁ যে তুমি টিনেজাৰসকলৰ টিনেজাৰ পাঠকক তুমি ল'ব বিচাৰিছা, তেতিয়া হয়তো তোমাৰ প্ৰবন্ধটো বেলেগ ধৰণৰ হ'ব। তেওঁলোকে ভাল পোৱা তুমি তেওঁলোকে ভাল পোৱা তেওঁলোকৰ চৰিত্ৰ মানে সেইটো বয়সত কেনেকুৱা হয় তেওঁলোক, চৰিত্ৰ বুলি নহয় সেইটো বয়সত তেওঁলোকৰ মানে কি ভাল পায়, হয় নাই? এক্সাইটমেণ্ট ভাল পায়, হয় নাই? সেইবোৰ কথা টিনেজাৰৰ বৈশিষ্ট্যটো তুমি জানিব লাগিব, তেতিয়া তুমি সেই টিনেজাৰ সম্পৰ্কীয় প্ৰবন্ধ পাতি পঢ়িব লাগিব, বেচিকেলি চাইকলজি পঢ়িব লাগিব, হয় নাই? চাইকলজি এনেকুৱা মানে তুমি পাঠক বিভিন্ন থাকে, মই সেইটো কথাই কৈছো। আমি যে মই যে ভাগ কৰি ল'বলৈ কৈছিলো পাঠক তুমি শ্ৰেণীগত ভাৱে ভাগ, আৰু সকলো পাঠককে সামৰিব লগা যদি হয় তেতিয়া সেইটো বহুত বেছি চেলেঞ্জিং হয়। এতিয়া মই ফৰ এক্সাম্পল মইতো মানে সকলো পাঠকক সামৰিব নোখোজো, অলপ ছিৰিয়াছ টাইপৰ মানুহবিলাকক সামৰিব খোজো, গতিকে ছিৰিয়াছ টাইপৰ অলপ লিখা যায় তেনেকুৱা মানে। আৰু সেই ছিৰিয়াছ টাইপৰ লেখক পাঠকবিলাকে হয়তো মোৰ লেখাটো পঢ়ে, আৰু যদি তুমি খুব মানে ওপৰে ওপৰে পঢ়া তেনেকুৱা পাঠকৰ বিষয়ে মানে পাঠকসকলৰ উদ্দেশ্যে লিখিব খোজা, তেতিয়া ৰস ৰচনা টাইপৰ লিখিব লাগিব, হয়নে? ৰস ৰচনা। থেংক ইউ ছাৰ। আৰু আৰু ইমান বেছি পাতলোৱা কথা মানে প্ৰবন্ধই লিখিছা কিন্তু ওপৰে ওপৰে পঢ়ি ভাল পোৱা পাঠকৰ কাৰণে লিখিব বিচাৰিছা। তোমাৰতো মিডিল এটা থাকে, মিডিয়েটৰটো তোমাৰ সম্পাদক হ'ব নহয়, গতিকে সম্পাদকে প্ৰকাশেই নকৰিব, গতিকে তুমি ভাবি ল'ব লাগিব যে তুমি কাক একচুৱেলি ইনক্লুড কৰিব বিচাৰিছা, কোনো কেনেকুৱা পাঠক, সেই কথাটো থাকিব। সমসাময়িক হ'লে চবেই পঢ়ে আচলতে, আৰু ঐতিহাসিক হ'লে কিছুমানটো ছাৰ হিষ্ট্ৰী হিষ্ট্ৰিকেল কোৱা। ছাৰ আপুনি কম কথাত বেছি বিষয়বস্তু ছাৰ শুনিছেনে? শুনি আছো। ছাৰ আপুনি কম কথাত বেছি বিষয়বস্তু সামৰি লোৱাৰ যিটো কথা উল্লেখ কৰিছিলে, এই কম কথাত বেছি বিষয়বস্তু সামৰি লোৱাৰ বাবে কেনেকুৱা ধৰণৰ প্ৰচেষ্টা হাতত লোৱাটো প্ৰয়োজন? তোমাৰ শব্দ ভাণ্ডাৰ বহুত ভাল হ'ব লাগিব, এইটো প্ৰথম কথা। শব্দ ভাণ্ডাৰ আৰু বাক্যৰ যিটো গাঁথনি, সেই বাক্য গাঁথনিটোও কথাটো থাকিব। মানে মেইন হ'ল তোমাৰ শব্দ, কিছুমান শব্দ আছে বহুত শব্দ সামৰি ল'ব পাৰে, হয় নাই? আৰু
একেটা কথা, একেখিনি কথাকে তুমি খুব দীঘলীয়াকেও লিখিব পাৰা, খুব চুটিকৈও লিখিব পাৰা। যিমানে চুটিকৈ লিখিব পাৰা সিমানে তোমাৰ কাৰণে ভাল। মানে বাক্য যিটো চেণ্টেন্স, যিটো ষ্ট্ৰাকচাৰ, সেই চেণ্টেন্স ষ্ট্ৰাকচাৰটোও থাকিব কথা এটা। তুমি সেইবোৰ অলপ অনুশীলন কৰিব লাগিব আচলতে, মানে পঢ়িব লাগিব তাৰ কাৰণে। চুটি চুটিকে লেখা কিছুমান লেখকৰ তুমি পঢ়িব লাগিব তেনেকুৱা কিছুমান প্ৰবন্ধ, হ'বনে? শব্দ ভাণ্ডাৰটো লাগিব। থেংক ইউ ছাৰ, হয় ছাৰ। আৰু ছাৰ লগতে আপুনি যে শুনি আছো। ছাৰ আপুনি এই শ্লাইডৰ ভিতৰতে কেইটামান উদাহৰণ দিছিলে, উদাহৰণকেইটা মানে ইমান ভালকৈ ধৰিব পৰা নাই, আপুনি যদি আমাক দিয়াৰ ব্যৱস্থাটো কৰি দিয়ে তেতিয়া সুবিধা হ'ব। এইটো এইটো শ্লাইডখনটো মই দিমেই, ছাৰে তোমালোকক শ্বেয়াৰ কৰি দিব। কিন্তু সেই সেইকেইটা যদি বেলেগকে আৰু সেইখিনি ফটোৰ পৰা ইয়াত আনিহে লোৱা হৈছেতো, কপি কৰি পেষ্ট কৰিহে দিয়া হৈছে, গতিকে ইয়াত শ্লাইডত এইটো হ'ল খুব মানে জাগা অলপ বেছিকে লাগে, এইবোৰ শ্লাইডত অলপ সৰু হৈ যায়। মই PDF কৰি বনাই দিম এইখিনি, কিন্তু আৰু কোনোবাই সুধিবানে, আৰু কোনোবা ছাত্ৰী? তেতিয়াহ'লে আমি পিছৰ অনুষ্ঠান, পৰৱৰ্তী অনুষ্ঠানলৈ যাব খুজিছোঁ। পৰৱৰ্তী অনুষ্ঠান আমাৰ বিভাগীয় সহকাৰী অধ্যাপক আদিত্য হাজৰিকাক মই পৰৱৰ্তী অনুষ্ঠানটো চলাবৰ কাৰণে অনুৰোধ জনাইছোঁ। আদিত্য ধন্যবাদ বাইদেউ, মোৰ মাতটো শুনা পাইছেনে বাৰু? শুনিছোঁ শুনিছোঁ। বিভাগীয় প্ৰধান ডক্টৰ অৰুণিমা দাস বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইমানপৰে আমি আজি আমাৰ মূল্য সংযোজিত পাঠ্যক্ৰমৰ যি পঞ্চমটো পাঠদান অনুষ্ঠান, এই ইমান সময় আমি আমাৰ মহাবিদ্যালয়ৰে অৰ্থনীতি বিভাগৰ সহকাৰী অধ্যাপক ডক্টৰ বিপুল কুমাৰ ৰাভা ছাৰে আগবঢ়োৱা আমি শ্ৰেণীত উপস্থিত থাকি যথেষ্ট উপকৃত হ'লোঁ। ছাৰৰ যি সাৰুৱা কথা, যি সাৰুৱা বক্তব্য তথা পাঠদান, তাৰ মাজেৰে কেৱল ছাত্ৰ ছাত্ৰী নহয় আমি প্ৰতিজন শিক্ষকো যথেষ্ট আজি উপকৃত হৈছোঁ। ছাৰলৈ অশেষ ধন্যবাদ। ছাৰে গা বেয়া অসুস্থতাৰ মাজতো আমাক আজি যথেষ্টখিনি উপকৃত কৰিলে। ছাৰৰ বক্তব্যৰ পৰা, পাঠদানৰ পৰা আমি এই কথাটো স্পষ্ট হ'লো যে যিদৰে এখন সমাজত দান বৰঙণি আগবঢ়োৱা প্ৰতিজন মানুহ সমাজসেৱক নহয়, প্ৰতিজন ডিগ্ৰীধাৰী মানুহ বিদ্বান নহয়, তেনেকৈ তোমাৰ বুকুত গোলাপ ফুলিছে বুলি লিখি দিলেই কোনোবা সাহিত্যিক বা লেখক নহয়। গতিকে আমি গম পাইছোঁ, আমি লেখোঁ বুলি ভাবিলেই বা কিবা এটা লিখি দিলেই আমি সাধাৰণতে লেখক হৈ নাযাওঁ, তাৰ বাবে লাগিব যথেষ্ট সাধনা। আৰু সেই সাধনা আৰম্ভ হয় পঢ়াৰ মাধ্যমেৰে, পঢ়াৰ জৰিয়তে। ছাৰলৈ অশেষ ধন্যবাদ ইমানপৰে আমাক সময় দিলে। অসমীয়া বিভাগৰ ফালৰ পৰা আপোনালৈ অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা যাচিছোঁ। লগতে ছাৰৰ যি আজি পাঠদানৰ প্ৰতি যি সঁহাৰি, তাৰ বাবে আমি তেখেতৰ শলাগ লৈছোঁ। আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ বিপুল চন্দ্ৰ ভূঞা ছাৰে আমাক ইমানখিনি সুবিধা কৰি আমাৰ মূল্য সংযোজিত পাঠ্যক্ৰমটো চলাই নিয়াবৰ বাবে যথেষ্ট আন্তৰিকতাৰে আমাক সঁহাৰি জনালে, তাৰ বাবে ছাৰক আমি ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ, ছাৰৰ শলাগ লৈছোঁ। মূল্য সংযোজিত পাঠ্যক্ৰমৰ সমন্বয়ক ডক্টৰ সুনীল সন্দিকৈ ছাৰকো আমি ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। যথেষ্ট ব্যস্ততাৰ মাজতো তেখেতে পাঠ্যক্ৰমটো যিমান পাৰে খুব সুন্দৰভাৱে আগবঢ়াই নিয়াৰ চেষ্টা কৰিছে, তেখেত ধন্যবাদৰ পাত্ৰ, তেখেতকো আমি শলাগ লৈছোঁ। বিভাগীয় প্ৰধান ডক্টৰ অৰুণিমা দাস বাইদেউক অনুষ্ঠানটো খুব সুন্দৰভাৱে আঁত ধৰি চলাই নিয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেখেতৰো শলাগ লৈছোঁ। আৰু প্ৰতিগৰাকী অংশগ্ৰহণকাৰীক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, ইমানপৰে খুব সুন্দৰভাৱে তেওঁলোকে অনুষ্ঠানটোত উপস্থিত থাকি শুনিলে। আমি আশা কৰিছোঁ তেওঁলোক উপকৃত হৈছে আৰু নিজকে এজন প্ৰথমে পঢ়ুৱৈ, তাৰ পাছত লিখক হিচাপে তেওঁলোকে জীৱনত এটা পৰিচিতি লাভ কৰিব পৰাকৈ আজিৰ বক্তৃতাটোৰ পৰা তেওঁলোক উপকৃত হ'ব। প্ৰত্যেককে আমি ধন্যবাদ জনাইছোঁ।
শলাগ লৈছো আৰু ইমানতে শলাগৰ শৰাই আমি অনুষ্ঠান সামৰণি পেলাইছো। ইয়াৰ পিছতে আমি শ্ৰদ্ধাৰ বিপুল কুমাৰ ভূঞা ছাৰৰ পৰা এষাৰ সামৰণি সূচক মন্তব্যৰে আমাৰ অনুষ্ঠান সামৰণি মাৰিম। গতিকে ছাৰক এষাৰ মন্তব্য সমগ্ৰ অনুষ্ঠানটো আৰু আজিৰ দিনটোৰ সম্পৰ্কে এষাৰ মন্তব্য আগবঢ়াবলৈ আমি অনুৰোধ জনাইছো। ধন্যবাদ। ছাৰ আছেনে বাৰু? মোৰ মাতটো শুনা পাইছেনে বাৰু সকলোৱে? শুনিছোঁ ছাৰ। ছাৰ চাগে লেফ্ট হৈছে, কোনো কথা নাই। আমাৰ আজি পাঠদান অনুষ্ঠান তেতিয়াহ'লে আমি ইমানতে অন্ত পৰিছে বুলি ঘোষণা কৰিছোঁ। ধন্যবাদ। আদিত্য, বাইদেউ আদিত্য, বাইদেউ কওক। হেৰি ফোন, বিপুলে ফোন কৰিছিলে। তেখেতে আচলতে নেটৰ প্ৰব্লেম, তেখেত মানে ওলাই যাব লগা হ'ল, হ'ব ওলাই যাব বাইদেউ, নোৱাৰে, একেবাৰে নেটে সমস্যা দিছে বুলি কৈছে, ফোন কৰিলে মোক ইতিমধ্যে। ঠিক আছে, ঠিক আছে, হ'ব বাইদেউ, আমি সামৰিছোৱে। ছাৰ নাই যেতিয়া আমি সামৰিছোঁ অনুষ্ঠান। ঠিক আছে।